Okay, so let's begin. We are at the end of our journey for prelims, and slowly but surely we are arriving with confidence, no? Yes, sir. Positivity. Hmm. coverage হৈছে চাগে এবাৰ ভালেখিনি তাকে So, আজি ক্লাছটোৰ পিছতে মানে মই 100% sure হ'ম স্যাৰ চি সেটটো স্যাৰ মই একেবাৰে চোৱা নাই আজি নাচালে চিষ্টেম স্যাৰ নহয়, কাইলৈ নহয় নেকি চিষ্টেম স্যাৰ হ'ব। কাইলৈ নেকি স্যাৰ হ'ব দিয়ক স্যাৰ চ' মানে মাৰ্চিং আহেড আৰু দাণ্ডি মাৰ্চিং নিচিনা আছে লাহে লাহে কোনে কৈছিল আপোনাক গান্ধী মাছ লাহে লাহে হৈছিল বুলি? দৌৰিছিলে ৰ আচ্ছা মোৰ প্ৰচেছটো কৈছো স্যাৰ টাইমে নাপাওঁ জানেনে স্যাৰ ইমান প্ৰেছাৰ মাৰ্চ এণ্ডিংছে নক'ব আৰু মানে মাথা চাথা বেয়া হৈ গৈছে ইফালে ইলেকশ্যন ডিউটি কাৰোবাৰ পৰিলে ভাগ্যে যে মোৰ পৰা নাই স্যাৰ ইলেকশ্যন ডিউটি ডেট দিলে নেকি? নাই স্যাৰ কিন্তু ইলেকশ্যন ডিউটি পৰিছে মানে আপোনাৰ ট্ৰেইনিঙৰ কথা কৈছো স্যাৰ এইটোতো হ'বই। পৰহি স্যাৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ আমাৰ মেনেজাৰ্ছবিলাকো মাতিছে হোপফুলি মানে মোৰ এক্সামৰ পাছত যেনে ডিউটিবিলাক পৰে আৰু মাইক্ৰ' অবজাৰ্ভাৰে পৰিব Okay, so question number 1, let us discuss the questions first. না আগতে আমি কালি যে যিখিনি আছিল এখন কাগজখন ওলাই লওক এটোত কালি যে মই ডিসকাস কৰিছিলো এটো প্ৰথমটো আছিলে দিলীপ তামুলী got the award of Raja Ravi Verma চিত্ৰবন সন্মান তেওঁ আগতে তেওঁ ঢুকাইছিল মানে ঢুকাইছিল নেকি তেওঁ নহয় তেৰি ঢুকুৱা নাইতো দিলীপ তামুলী কিয় নিউজত আছিলে সেইটো যিটো ৰাজা ৰবি বৰ্মা চিত্ৰবন সেইটো পাইছে ন সেইটো কাৰণে আছিলে স্যাৰ স্পেশালাইজেশন কি হয় মিস্টাৰ দিলীপ তামুলী এইটো তেওঁ হেৰি এইটো কি কয় আৰ্টিষ্ট হয় ওকে স্যাৰ ৰাজা ৰবি বৰ্মাটোতো আমাৰ মডাৰ্ণ আৰ্টৰ মানে হেৰি হয় ন মানে মানে যেতিয়া আমি হেৰিয়ত পঢ়িছিলো ন এই স্বদেশী মুভমেন্টত যে ভিক্টোৰিয়ান এৰা আৰ্টৰ পৰা উই টুক এ ব্ৰেক চ' সেইটোত মানে আমি এক্সাম্পল কেইটামান দিছিলো অৱনীন্দ্ৰনাথ টেগৰৰ দিছিলো ৰাজা ৰবি বৰ্মাৰো দিছিলো নেকি হয় স্যাৰ চ' গ্ৰাফিক আৰ্টিষ্ট আৰু তাৰপিছত ৰবীন্দ্ৰ চৰকাৰ সাহিত্য একাডেমি পোৱা তেওঁ আই থিংক এখেত এক্সপায়াৰ হৈছে নেকি আনলাইক ৰবীন্দ্ৰ চৰকাৰ পয়েট সাহিত্য একাডেমি পোৱা অসমৰ নেকি স্যাৰ অসমৰ পাছেছ এৱে তাকে ছেপ্টেম্বৰত ঢুকাইছিল নটেড আছামিজ পয়েট সাহিত্য একাডেমি এৱাৰ্ডী ৰবীন্দ্ৰ চৰকাৰ পাছ এৱে অন ফ্ৰাইডে ইন কলকাতা ফ্ৰাইডে মানে তেতিয়া ছেপ্টেম্বৰৰ কথা হৈছে তাৰপিছতে কুমুদ কলিতা পাঠশালাৰ হয় নেশ্যনেল এৱাৰ্ডছ টিচাৰ্ছ ডে চেলিব্ৰেশ্যন 2023 নেশ্যনেল এৱাৰ্ড পাইছিলে কুমুদ কলিতা তাৰপিছত এইটো কেতিয়াবা আহে বৰাক নদীৰ যিখিনি আমাৰ মানে হেৰি আৰু নৰ্থ বেংক ট্ৰিবিউটৰী আৰু চাউথ বেংক ট্ৰিবিউটৰী নৰ্থ বেংক মানে যিটো ৰাইট চাইডৰ ট্ৰিবিউটৰী এইখিনি নৰ্থ বেংক আৰু নৰ্থ বেংকত কম আছে জাতিংগা চিৰি জিৰি এইবিলাক আৰু সাউথ বেংকত বা লেফটত আছে লংগাই ধালেশ্বৰী সোনাই এইটো কি লিখিলো আকৌ চিংলা ফুলকিৰি নেকি স্যাৰ ফুলকিৰি ফুলকিৰি এফ লিখিছো তাৰ পৰা সেইটো আহিব তাৰপিছত এইটো এটা মানে ফেষ্টিভেল হৈছিল চেনৰি বুলি SEN
SENHRI এইটো ৰেড ভান্ডা এটা মানে ষ্টেট ফ্লাৱাৰ অফ মিজোৰাম কিবা কনটেক্সট যদি এইটো শব্দ পায় তেতিয়া গম পাব ইট ইজ ৰিলেটিং টু দ্য ষ্টেট অফ মিজোৰাম ঠিক আছে সেনৰি ঠিক আছে yes or no Okay, sir. আচ্ছা নেক্সট কোৱেশ্চন Yes, নেক্সট sir. হৈছে উইথ ৰেসপেক্ট টু আমি এটো অলৰেডি হে মই ভিডিও বনাইছিলো এটোৰ ওপৰত যে এনক্ৰোচমেন্ট যে হৈ আছে বিভিন্ন বৰ্ডাৰ ডিসপিউট আটাইতকৈ হাইয়েস্ট এনক্ৰোচমেন্ট এটো আমাৰ অতুল বৰাই কৈছিলে সদনত আটাইতকৈ হাইয়েস্ট এনক্ৰোচমেন্ট ইজ বাই অৰুণাচল ইউ উইল বি টেম্পটেড টু ৰাইট নাগালেণ্ড যদি আপোনাক যদি এটো নাজানাকে যদি দিলে হয় অপচন মেঘালয় নাগালেণ্ড মণিপুৰ সৰি মিজোৰাম নাগালেণ্ড মেঘালয় অৰুণাচল দিলে হয় নে আপোনালোকে Sir, মই দিলো হেতেন অৰুণাচলে গুড মই মই নাজানো বাৰু নাগালেণ্ডে দিলো মই এৰিলো হৈছে কাৰণ 100+ villages disputed আছে আমি মই একদম ডিটেইল বনাইছিলো এইকেইটাৰ ওপৰত মেইনছৰ ইন্টাৰভিউৰ আগত এই গোটেইখিনি যিখিনি নামচা একৰ্ড চেকৰ্ড এইবিলাকৰ ওপৰত এতিয়া স্যাৰ 123টা গাঁও বাকী আছে নেকি স্যাৰ এতিয়া সেইটোৰ ওপৰত কাম চলি আছে 123টাৰো গেটিং 50টা মান কিবা এটা 70 কিবা এটা মান আছে নেকি এতিয়া আৰু স্যাৰ মেঘালয় স্যাৰ এতিয়া 6টা আছে নেকি নেকি 6টা ছটা হেৰি এৰিয়া 6 out of 12 মানে dispute resolve হ'ল sir মেঘালয়ৰ লগত আসাম পঞ্চায়ত এমেন্ডমেন্ট বিল মাজতে এইটো এগেইন মানে ইভিএম প্ৰথমবাৰৰ বাবে ইউজ হৈছিল ন পঞ্চায়ত হেৰিয়ত এতিয়া পঞ্চায়ত ইলেকশ্যনতো আৰু তাতে সেই লিগেল ভায়োলেটিং লিগেল এজ অফ মেৰেজ এইটোৰ এটা কথা ওলাইছিল যদি কোনোবাই যদি চাইল্ড মেৰেজৰ এগেইন another initiative to tackle child marriage is to discourage people coming for election if they have done something like that before তাৰপিছত এই ভাস্কৰ ডেকা এজন মানে টপ গ্লোবেল ইনফ্লুয়েন্সাৰ টেক এক্সিকিউটিভ হয় মানে ইউএছত হয় টপ গ্লোবেল ইনফ্লুয়েন্সাৰত আহিছিলে এইটো কোনোবা এটা ডাঙৰ হেৰিয়ত আছিলে কোনোবা এটা ডাঙৰ মানে টাইম মেগাজিন নহয় কোনোবা বেলেগ এখন হেৰিয়ত টপ 100 গ্লোবেল হেৰিয়ত আহিছিলে সো অসমৰ মানুহ অসমৰ সাইন্টিস্ট হয় সাইন্টিস্ট নহয় মানে হেৰি হয় টেক পারসন হয় টেকনলজিস্ট হয় ভাস্কৰ ডেকা মনত থাকিব না তাৰপিছত গ্লোবেল ক্লাইমেট এক্টিভিষ্ট ঋতুৰাজ ফুকন আৰু কাকলি দাস তেওঁলোকে এইটো এৱাৰ্ড পাইছে ভাবাৰ্থ স্বৰাজ মেমৰিয়েল মহাবাহু এৱাৰ্ড এই ক্লাইমেট এক্টিভিষ্ট হয় অসমৰ ক্লাইমেট এক্টিভিষ্ট আৰু ঋতুৰাজ ফুকন আৰু কাকলি দাস তাৰপিছত এইটো বেষ্ট টুৰিজিম ভিলেজ অফ ইণ্ডিয়া বিশ্বনাথ ঘাট বৰ্ডাৰিং হেৰি আমাৰ কাজিৰঙা নৰ্থ বেংকত আৰু কাজিৰঙাৰ এইকেইটা 5টা ফ্লেগশিপ স্পিচিছ কি হয় কাজিৰঙা টোটেল 1300 স্কয়াৰ কিলোমিটাৰ এটা মনত ৰাখিব হা এৰিয়াটো 1300 স্কয়াৰ কিলোমিটাৰ আৰু ইম্পৰ্টেন্ট মানে যিকেইটা মেইন স্পিচি হয় টাইগাৰ এলিফেন্ট এক্সন হ'ব So, এইকেইটা এছিয়াটিক ওয়াইল্ড বাফেলো ইষ্টাৰ্ণ সোয়াম্প ডিয়াৰ ৰাইনো টাইগাৰ আৰু এলিফেন্ট এইকেইটা মেইন আচ্ছা টিৱা কমিউনিটিটো মাজতে সেই জুঙাল বলহুৰ হেৰিও হৈছিল না মূৰ্তি চিএমএ ইনগ্ৰেট কৰিছিলে সো টিৱা কমিউনিটিৰ মানে ফাদাৰ তেওঁলোকৰ ভাষাত ফা পৰৈ বুলি কয় ইন্দ্ৰ সিং দেউৰী আমচি নামটো টিৱা জনগোষ্ঠীৰ এটা নেশ্যনেল এন্থেম আছে তেওঁলোকৰ লোকেল ও আংগে টিৱা তোচিমা ইন্দ্ৰ সিং দেউৰী
ইন্দ্ৰ সিং দেউৰী আমসিং কিবা ইন্দ্ৰ সিং দেউৰী আমচি নে আমসিং আমচি। নাজানো, আমচি বুলি আছে, AMSIH। তাৰপিছত 13 নম্বৰ নিউজ, 5% ৰিজাৰ্ভেশ্যন মেডিকেল কলেজ এণ্ড ইঞ্জিনিয়াৰিং ফৰ ক্লাছ 7 to class 12 ষ্টুডেণ্টছ ফ্ৰম গভৰ্ণমেণ্ট স্কুলছ। এই নিউজটো পাইছে চাগে? এতিয়া 5% থাকিব, এই পাৰ্চেন্টেজটো সুধি দিব পাৰে কেতিয়াবা 5, 6, 7, 8 বুলি। আৰু এটা মেডিকেল কলেজত নলবাৰী আৰু বৰপেটাত ভূটানৰ ষ্টুডেণ্টক চিট দিব, সেইটো আছিলে নিউজত। আচ্ছা, কাজিৰঙালৈ আহিছিল যে তেওঁ, সেইটো লৈ থৈ গ'ল মানে জিগমে ৱাংচুক চিট। স্যাৰ এবাৰ ৰিপিট কৰি দিব নেকি পইণ্টটো? 5% reservation in medical to engineer, sorry, medical and engineering. যোনে গভৰ্ণমেণ্ট স্কুলত পঢ়ে 7 পৰা 12 হলে তেওঁলোকৰ কাৰণে 5% চিট ৰিজাৰ্ভ থাকিব। আগতেতো মেট্ৰিকত ষ্টেণ্ড কৰা কেইটা আছিল ন, এতিয়াতো নাই সেইটো। সৰি, হাই ছেকেণ্ডেৰী ষ্টেণ্ড কৰা কেইটা আছে। নলবাৰী আৰু বৰপেটাত ভূটানৰ ষ্টুডেণ্টো আহিব পাৰিব। এনি ৰাইট তেওঁ ঢুকালে, টাইগাৰ ৰাইটছ এক্টিভিষ্ট। আৰু টাইগাৰ মানে আমাৰ আমি যেতিয়া ৱাইল্ড লাইফ এক্ট 72 হৈছিল, তাৰপিছত আমি চাইটছ বুলি এখন কনভেনশ্যন চাইন কৰিছিলো, কনভেনশ্যন অন ট্ৰেড ইন এন্ডেঞ্জাৰ্ড স্পিচিছ। চ' এইবিলাক হোৱাৰ আগতে কোনো লিগেল প্ৰটেকশ্যন নাছিলে আমাৰ ইয়াত টাইগাৰৰ কাৰণে। আমাৰ ইয়াততো হান্টিং চান্টিংটোতো বহুত সৰু সিদিনালৈকে হৈ আছিল। So any right was one of the pioneers. যেনেকে আমি টাইগাৰ বাৰ্ডছৰ ক্ষেত্ৰত আমি কাক কথা কওঁ, চেলিম আলিৰ কথা কওঁ। টাইগাৰ প্ৰটেকশ্যনৰ ক্ষেত্ৰত এনি ৰাইটৰ কথা জানো। তাৰপিছত এইটোতো হেৰি কি আছিলে, ফৰেষ্টৰ ক্ষেত্ৰত যে উত্তৰাখণ্ডৰ যে চিপকো মুভমেণ্টৰ বহুগুণা এইবিলাক মানুহ। আচ্ছা, তাৰপিছত এছিয়ান গেমছ ক'ত হৈছিলে? হাংজোত হৈছিলে, চাইনাৰ। তাতে ইণ্ডিয়া এইবাৰ বেষ্ট পাৰফৰ্মেঞ্চ, 107 মেডেলছ পাইছে। তাৰপিছত এইটো আমি ইকনমিক চাৰ্ভে পঢ়োঁতে এইটো আলোচনা কৰিছিলো, 16 নম্বৰ পইণ্টটো, এগ্ৰিকালচাৰ ভেলু চেইন ফাইনেন্সিং কনক্লেভ হৈছিল টু ইন্ট্ৰডিউচ ফাইনেন্সিয়েল ইনষ্ট্ৰুমেন্টছ এণ্ড ব্ৰিজ নলেজ গেপ ইন এগ্ৰিকালচাৰ চেক্টৰ। চ' এইটো মানে উইথ এপাৰ্ট বুলি এটা অৰ্গেনাইজেশ্যন আছে নহয় গভৰ্ণমেণ্টৰ, এপাৰ্টৰ লগত হেৰি কৰি পেলাই মানে যিবিলাক এইবিলাক ডিষ্ট্ৰিক্টৰ যিমান মানে ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন আছে, চেল্ফ হেল্প গ্ৰুপ আছে, তেওঁলোকক মানে যাতে তেওঁলোকে ফাইনেন্সিয়েল ইনষ্ট্ৰুমেন্টছ বিলাক ইউজ কৰিব পাৰে উইথ ৰেচপেক্ট টু এগ্ৰিকালচাৰেল চেক্টৰ, সেইটোৰ কাৰণে এটা মানে কনক্লেভ হৈছিল, বা ভেলু চেইন ফাইনেন্সিং কনক্লেভ এটা, মানে বেচিকেলি টু ব্ৰিং দেম ইনটু দ্য ফৰ্মেল ফাইনেন্সিয়েল চেক্টৰ। চ' এইটো আৰু এপাৰ্ট অনুষ্ঠানটো মনত ৰাখিব। নেক্সট পইণ্ট, কণ্ডিশ্যনছ ফৰ গ্ৰোথ অফ ৰাবাৰ প্লেণ্ট। ৰাবাৰ প্লেণ্টটো এবাৰ ইম্পৰ্টেণ্ট হয় কাৰণ আমাৰ ৰাবাৰ প্ৰডাকশ্যন উই হেভ ৰিয়েলি ডান ৱেল। আৰু নৰ্থ ইষ্ট ইজ অৰিজিনেলিটো ৰাবাৰ প্লেণ্টেশ্যন ইণ্ডিয়াৰ ক'ত হয়? আমাৰ এই তামিলনাডুত হয় ন, তামিলনাডু কেৰেলা, বিশেষকে সেই কন্যাকুমাৰীৰ ফালে একদম চাউথ, ডিপ চাউথত ৰাবাৰ প্লেণ্টেশ্যন বেছিকে হৈছিলে। তাৰপিছত লাহে লাহে ধৰক আমাৰ তেনেকে ধৰক মহাৰাষ্ট্ৰ, কৰ্ণাটকা এইবিলাকৰ কোষ্টেল এৰিয়াবিলাকতো হোৱা হ'ল। আৰু এতিয়াতো নৰ্থ ইষ্ট ইজ অলছ' চাইটেড এজ ওৱান অফ দ্য প্ৰাইম লোকেশ্যনছ। চ' যিখিনি ৱেডাৰ কণ্ডিশ্যনছ লাগে ৰাবাৰ প্লেণ্টেশ্যনৰ কাৰণে, ইট মাইট বি ইম্পৰ্টেণ্ট, কাৰণ ৰাইচ চাইজ বা হুইট চুইটৰটো এইটো সুধিলে অলৰেডি, চুগাৰ কেন, ৰাইচ হুইট। চ' ৰাবাৰৰ সুধিব পাৰে এজ এ কেছ ক্ৰপ। চ' প্ৰথম কথাটো ইট ৰিকুৱাৰ্ছ, হেৰি কৰিছিলে নহয় স্যাৰ GM ৰাবাৰো প্লান্ট কৰিছিলে যে, সেইকাৰণেও ইম্পৰ্টেণ্ট জিএম হৈ যায়। ৰাবাৰৰ কথাও আছে। আচ্ছা, কেনেকুৱা কণ্ডিশ্যনত হয়? ৰেইনফল অবভিয়াছলি 200 চেণ্টিমিটাৰৰ ওপৰত লাগিব, 200 to 400 চেণ্টিমিটাৰ, আৰু ইভেনলি ডিষ্ট্ৰিবিউটেড লাগিব, আৰু ডিপ ৱেল ড্ৰেইনড এণ্ড লোমি চইল। লোমি চইল মানে কি মই সেইটো বুজাই দিছো তলতে। লোমি চইল মানে কি? দিছ ইজ কনচিডাৰ্ড দ্য বেষ্ট কোৱালিটি চইল ফৰ এগ্ৰিকালচাৰ। একচুৱেলি চইল বুলি ক'লে আমাৰ 3টা বস্তু থাকে চইলত। কি থাকে? চেণ্ড, চিল্ট
আৰু ক্লে হয় নাই এইটো তাৰ মানে পাৰ্টিকলছ বিলাকৰ ডায়মিটাৰ লৈ পেলাই থাকে আটাইতকে মানে ডাঠটো হৈছে চেণ্ড আৰু আটাইতকে পাতলটো হৈছে ক্লে হয় নাই চ' যিবিলাকত ক্লে কন্টেন্টটো 20% থাকে আৰু চিল্ট আৰু চেণ্ড কন্টেন্টটো 40-40 থাকে that is considered the ideal soil for any plantation actually loamy soil to best soil বুলি কয় এইটো স্কুলতে আছিল I hope আপোনালোকে পঢ়িছিল Yes, so sir. এইটো হয় চেণ্ড চিল্ট ক্লে ৰেচিঅ'টো আৰু ইয়াতে এটা ৰাবাৰ প্লান্টেশ্যনত এটা টেকনিক ফলো কৰে স্কোয়াৰ প্লান্টিং টেকনিক বুলি কয় I don't know just name dropping to important হয় মই ৰিসাৰ্চ নকৰিলো কেনেকুৱা কি হয় চাবলৈ but যদি আপোনালোকক এটো আহে যে which of the following is a technique used in rubber plantation square triangle কিবা কিবি দিলে square টো হ'ব আনসার ঠিক আছে এতিয়াতো আমি যিমান ম্যাক্সিমাম কভাৰ কৰিব পাৰো হেটো ইম্পৰ্টেন্ট ন একেটাতে ঘুমাই থাকাতকে তাৰপিছত নেক্সট যেটো আছে টোটাল নেশনাল ওয়াটাৰ ৰিভেজ এটো আগতে 6টা আছিল এতিয়া 111টা তাৰপিছত এই ফিল্ম ফেষ্টিভেলৰ ক্ষেত্ৰত ফিল্মছ এই এটো ধৰক এই কাৰ্বি ফিল্ম এখন আছিলে মিৰবিন বুলি ইন্টাৰনেশ্যনেল এৱাৰ্ড পাইছিলে ডাইৰেক্টৰ মৃদুল গুপ্তা তাৰপিছত বৰুৱাৰ সংখ্যাৰ মানে এটো কোনটো গম পাই না এটো সেই হেৰিৰ ওপৰত আকৌ এক্সেলেন্ট হ'ব বৰুৱাৰ সংখ্যাৰ এই পানবজাৰতে ঘৰটো আছে পানবজাৰ মানে এই হেৰিৰ ওচৰত এই যে এই সিংগাৰ যে এই দিলীপ বৰুৱা নে কি দিলীপ বৰুৱা নহয় দীপেন বৰুৱাহঁতৰ ফেমিলিৰ এটোৰ ওপৰত এই চুলিতুলি এনেকুৱা যে আচ্ছা উৎপল বৰপূজাৰী ডাইৰেক্টৰ কথা বৰ সেইখনো ভাল হৈছে কেশৰ জ্যোতি দাস আৰু লাচিত দা ৱাৰিয়ৰ এটোতো আমাৰ আগৰ ভাস্কৰ জ্যোতি মহন্তৰ ব্ৰাদাৰ পাৰ্থসাৰথী মহন্ত পাৰ্থসাৰথী মহন্তৰ হেৰি আইফা হেৰিও পাইছে নেকি এইটো আইফা এৱাৰ্ড এই বেষ্ট তিনিখন চিনেমা এনিমেটেড ফিল্মো পাইছে স্যাৰ এখনে পাৰ্থসাৰথী মহন্তৰ নামটো আহিব পাৰে লাচিত দা ৱাৰিয়ৰ who is the director of লাচিত দা ৱাৰিয়ৰ এটা এনিমেশন সিনেমা আছিল স্যার এনিমেশন নেকি এনিমেশন স্যার I didn't know that তাৰপিছত নেক্সট এটো আমাৰ বেডমিন্টন চেম্পিয়ন ল'ৰা এটা ভাল খেলিছে ন 13 বছৰীয়া ল'ৰা এটো বৰ্ণিল আকাশ চাংমাই ভাল বেডমিন্টন প্লেয়াৰ ওলাইছে বৰ্ণিল চাংমাই তাৰপিছত ভূটানৰ ৰজাটো আহিছিল এটো গম পাইছে তাৰপিছত আসাম ৰিনিউৱেবল এনাৰ্জি ডেভেলপমেন্ট ষ্ট্ৰেটেজি গভৰ্ণমেণ্টে ষ্ট্ৰেটেজি এটা লৈছে কি কৰিছে 10% ইলেক্ট্ৰিচিটি জেনাৰেশ্যন ফ্ৰম ৰিনিউৱেবলছ বাই 2025 so renewables or share to 10% থাকিব জেনাৰেশ্যন হেৰিবিলাক তাৰপিছত ৰবি কন্ননৰ কথাটো জানে এমন মেগাছেছে পাইছে কেঞ্চাৰ ট্ৰিটমেন্ট চিলচৰত কাছাৰত আছে ন তাৰ ৰবি Yes, হয় কন্নন স্যাৰ তাৰপিছত এটো NCDFI ই মাৰ্কেট এৱাৰ্ড ফৰ ডেভেলপিং ডেয়াৰী কোঅপাৰেটিভ এটো আমৱামুলে পাইছে পুৰবী এটো কোঅপাৰেটিভছৰ ক্ষেত্ৰত এটা এৱাৰ্ড পাইছে আচ্ছা এই দুটা স্কিম নাৰী আদালত আৰু পালনা বেসিক্যালি টু এনকারেজ পালনাটো বেসিক্যালি এটো কাৰণে আৰু যে ওমেন মানে ওয়ার্কিং ওমেনৰ কাৰণে আৰু Share. সো এটো WCD ওমেন এণ্ড চাইল্ড ডেভেলপমেন্টৰ স্কিম হয় অসমত ট্ৰায়াল বেসিছত কৰিছে অসম আৰু আই থিংক হেৰিয়ত কৰিছে জম্মু কাশ্মীৰত কৰিছে নেকি নাৰী আদালতটো এটো হৈছে যে যিবিলাক আমাৰ এই নয়নে গম পাব যে আমাৰ যে লোক আদালত হয় তেতিয়াতো মেডিয়েটৰ সেডিয়েটৰ থাকে ন ডিসপিউট হয়, স্যার। বিলাকত সো সেই মেডিয়েটৰ হিচাপে মেডিয়েটৰ লিটিগেশন তেতিয়া হেৰি হয় দিয়ে মানে মেডিয়েটৰ হিচাপে মানে গাঁৱৰ মানুহকে লোকেল মানুহকে ট্ৰেইন কৰিব দিব ইনভলভিং মাইনৰ ডিসপিউটছৰ কাৰণে আৰু 7 ডিস্ট্ৰিক্টছত দিছে স্যার
নাৰী আদালত নি? সাউথ সালমাৰা গোৱালপাৰা আছে, ইফালে আছে নামনিৰ আছে, কামৰূপ এটা আছে, উজনি ফালে নাই স্যাৰ, নামনি ফালে আছে, বাক্সা, ওদালগুৰি, হুম, 7টা হুম। ডিষ্ট্ৰিক্ট স্যাৰ। মানে মই এক্সপেক্ট কৰিছো কুৱেশ্যনটো এনেকে আহিব যে হোৱাট ইজ দ্য পাৰ্পাছ অফ নাৰী আদালত, চ' তেতিয়াতো এনেকে টাইপকে দিব পাৰে ন, যে মানে বেলেগ টাইপতো লিগেল এইড পোৱাৰ কথা দিব পাৰেতো, যে নট অনলি মেডিয়েটৰ, বেলেগ পইণ্টৰ পৰা দিলে চাপ'জ মানে ওমেন ফ্ৰেণ্ডলি কোৰ্ট এনেকুৱা বুলি দিলে বা এনেকুৱা টাইপ, সেইবিলাক নহ'ব, অপশ্যনটো হ'ব এইটো মেডিয়েটৰ। গ্ৰাম পঞ্চায়তে চিলেক্ট কৰিব এজ মেডিয়েটৰ টু ৰিজলভ ডিস্পিউটছ ইনভলভিং ওমেন ডিস্পিউটছ বিলাকৰ ক্ষেত্ৰত। তাৰপিছত যিহেতু লাষ্ট টাইম জাষ্টিছ ফৰ জাজেছ আহিছিল, এইবাৰতো এখন আহিবই লাগে। আছাম ছোৱাৰ অন কোভিড, হাউ হিমন্ত বিট দ্য পেণ্ডেমিক। এইটো খাটাং স্যাৰ, 110%। ৱাজবিৰ হুছেইন, নাহে ছাৰ এখন। মই কৈছো আহিব, আহিব স্যাৰ। এইখন আহিব। মই ছাৰ নাহে কৈছো। নাই মানে এতিয়া যিটো ট্ৰেণ্ড হৈছে ন, আহি যাব লাগে, আহিলে ভাল দিয়কচোন। ৰাম মন্দিৰ এটা আহিব স্যাৰ, ৰাম মন্দিৰ। ৰাম স্যাৰ, ৰাম মন্দিৰৰ মন্দিৰ কুৱেশ্যন কিবা আহিব পাৰে ন? কিতাপখনৰ ৰাম মন্দিৰ আহিব স্যাৰ, খাটাং। আহিব কি যে আহিব? ষ্টাইল অফ আৰ্কিটেকচাৰ, নাগাৰা ষ্টাইল। সেইটোৱেতো নাগাৰা ষ্টাইলৰ ওপৰতে আহিব। তথাপি ৰাম মন্দিৰৰ ওপৰত মই অকণমান কিবা এটা নেগেৰা নাম খাটাং স্যাৰ, নহয়, ৰাম মন্দিৰ আহিব নাগাৰা স্যাৰ। কোনে ভাঙিছিল সেইটো আহি যাব পাৰে স্যাৰ। অৰংজেব নাছিল জানো স্যাৰ? ৰাম মন্দিৰ। হয় স্যাৰ, আছিল বা স্যাৰ? নাজানো স্যাৰ। মন্দিৰটো বাবৰে ভাঙিছিল আকৌ। বাবৰ, আচ্ছা বাবৰ। কিয়? এইটো বাবৰি মছজিদ কয় ন আগত। বাবৰি মছজিদ, হয় মই ভবাই নাছিলো, হয়। মই মানে ৰামৰ লগতে আটকি আছো স্যাৰ। আপুনি ৰামৰ জ্ঞান আগত বাপীটোত অৰেঞ্জব আছে যে সেইটো লগত কনফিউজ কৰিলে নেকি? উম, হ'ব পাৰে বাবৰি কিন্তু বাবৰৰ নাহে, কথা। এইটো ডিবেটেবল, মানে কন্ট্ৰভাৰ্চিয়েল হয় এটা। আৰ্ছেনিক এণ্ড ফ্লুৰাইড কণ্টামিনেশ্যন অফ গ্ৰাউণ্ড ৱাটাৰ, এইটো বহুত ইম্পৰ্টেণ্ট হয়, ওৱান অফ দ্য ইম্পৰ্টেণ্ট চেলেঞ্জেছ। আৰ্ছেনিক এণ্ড ফ্লুৰাইড কণ্টামিনেশ্যন, অসম ইজ ৰেংকিং 3rd অল ইণ্ডিয়াত, গম পাই নাই? মানে ডিষ্ট্ৰিক্টছ লাইক এতিয়া আমাৰ নন্দিতাহঁতৰ ফালেতো বহুত বেছি, ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰত বহুত বেছি ফ্লুৰাইড। কামৰূপতো আছে স্যাৰ, কামৰূপতো আছে। কামৰূপতো আছে, পাৰ্চেণ্টেজটো মই দেখিছো সেইটো চাইডে বহুত বেছি। নামনিত কম, আপাৰত বেছি স্যাৰ। য'ত স্যাৰ অইল এক্সট্ৰেকশ্যন বেছি হয়, অট'মেটিকেলি হয় স্যাৰ। অইল ড্ৰিলিং কৰিলে এক্সট্ৰেকশ্যনটো এটা ফেক্টৰ হ'ব পাৰে, আৰু সেইটো এটা ফেক্টৰ হ'ব পাৰে, আৰু এতিয়া নগাঁও চগাঁওতো আছে, মৰিগাঁওতো আছে, তাততো অইল নহয়। মে বি লিচিং হয় নেকি, বৰষুণ চৰষুণ হৈ থাকে যে, এনে যিটো লিচিং ফেনমেনা এটা আছে নহয়, মানে চাৰাউণ্ডিং হেৰিয়ৰ পৰা আহে, চইল তলৰ পৰাই। আচ্ছা, এইটো গুৱাহাটী ইজ ৰেংক ইন স্বচ্ছ সাৰ্ভেক্ষণ লোকেল বডিত, এইছে না কিমান বঢ়িয়া ৰেংক, 402। দুই নম্বৰে ধৰক স্যাৰ। জিৰিবাম মণিপুৰত হয়, এখন চিটি, ক্লিনেষ্ট চিটি, মানে তাতে কেটেগৰী স্বচ্ছ সাৰ্ভেক্ষণত বিভিন্ন কেটেগৰীৰ চিটি আছিল, যেনেকে আমাৰ ফিল্মফেয়াৰ এৱাৰ্ডত যেনেকে থাকে ন, তাতো সেনেকুৱা 15K পপুলেশ্যনৰ ক্ষেত্ৰত এইটো আটাইতকৈ ক্লিনেষ্ট হয়। জিৰিবাম মণিপুৰত। অসমত স্যাৰ বঙাইগাঁও হৈছে নেকি লেটেষ্ট এইবাৰ, 1 লাখৰ ভিতৰত। বঙাইগাঁও ন? মই Yes, নাজানো, sir, মই বঙাইগাঁও। পোৱা নাই। আগতো তেজপুৰ আছিলে, তেজপুৰ চাগে এতিয়াও কিবা কিবি থাকিব পাৰে, কিন্তু এইবাৰ লেটেষ্টটো বঙাইগাঁও স্যাৰ, বিল' 1 লাখ। বিল' 1 লাখত ইণ্ডিয়াৰ ভিতৰতে বঙাইগাঁও নেকি? ওৱান অফ দা আৰু স্যাৰ, ক্লিনেষ্ট বুলিতো নাজানো, বাট ওৱান অফ দা ৰেংক আছে আৰু। আচ্ছা, এইজন সুমন দুৱৰা অমূল্য মান্না ফটোগ্ৰাফী এৱাৰ্ড পাইছে, সুমন দুৱৰা। মিছন চাইনা চাইছে নাই বাৰু? মিছন চাইনা শুনিছো স্যাৰ। সেই তাতে তেওঁ আছিলে, নাই সুমন চোৱা, দুৱৰা। শুনিছোহে ছাৰ। বোলে জুবিনৰ ফেন নহয় মানে? জুবিনৰ গান ভাল ডাই লাগিছে। হাৰ্ট ফেন নহয় ছাৰ।
গান ভাল লাগে, লাইভ শ্ব' বেয়া পাওঁ। মনীষা হাজৰিকা শিল্পী বঁটা পাইছে মনীষা হাজৰিকা, জানে ন কোন মনীষা হাজৰিকা? কোন ছাৰ? মনীষা? জয়ন্ত হাজৰিকা, অ' মনীষা হাজৰিকা। অ'কে। বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা, তেওঁৰ নামত যিটো এৱাৰ্ড আছে বকুল বন এৱাৰ্ড 2024, এজন পাইছে। আনন্দ চন্দ্ৰ আগৰৱালা হ'ব নেকি? বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা নহয় জানো? বড়ো আছে, না আগৰৱালা? বড়োৱা ন? তাকে কনফিউজ লাগিছে নহয় ছাৰ এইটো। বকুল বন বড়োৱাই হ'ব নেকি ছাৰ? হয়, ঠিকে আছে যেন পাইছোঁ। আনন্দ চন্দ্ৰ আগৰৱালাটো ছাৰ হেৰি একো টাইটেল দিয়া নাছিলে কিন্তু ছাৰ, নে আছিলে? আনন্দ চন্দ্ৰ আগৰৱালা, আনন্দ চন্দ্ৰ বৰুৱা। বৰুৱা হ'ব। অ' ছাৰ হয়, বড়োৱাই মনত পৰিছে। আচ্ছা, তাৰপিছত আমাৰ ইয়াতে নলবাৰীৰে ডিচি এতিয়া বৰ্ণালী ডেকা, তেওঁ 2টা এৱাৰ্ড পাইছে। মানে সেই হেৰি দিছিল নহয় মেঘালয় কনৰাড চাংমাই, 1 ডিষ্ট্ৰিক্ট 1 প্ৰডাক্ট মাছৰুমৰ কাৰণে পাইছিলে। তাৰপিছত আলফা ডিছবেণ্ড হ'ল, মানে যিটো প্ৰ' টক ছেকশ্যনটো। তাৰপিছত তেওঁলোকৰতো বহুতেই ষ্টেপ ল'লে ন এতিয়া, যিবিলাকৰ এগেইনষ্টে মাইনৰ অফেন্সেছ বা মাইনৰ ক্ৰাইমৰ এইবিলাক আছিলে, এইবিলাকতো মানে হিনিয়াছ ক্ৰাইমত যিবিলাক নাই সিহঁতক ক্ৰিমিনেল কেছ উঠাই ল'ব। তাৰপৰা কিবা কিবি এমনেষ্টি স্কিম কিছুমানো আনিছে। কিবা এখন অসম বিকাশ মঞ্চ বুলি কিবা এটা হৈছে, ইমান ইম্পৰ্টেণ্ট নহয়, বাট আলফা গেটিং ডিছবেণ্ডেড ইজ এন ইম্পৰ্টেণ্ট নিউজ। চ' আলফাৰ ওপৰত কুৱেশ্যন আহিব পাৰে, তেনেকুৱা কুৱেশ্যন আহিব পাৰে। কোন কোন মানে প্ৰ' আলফা টকছত আছিলে? মামণি ৰয়ছম গোস্বামী আছিলে এটা সময়ত। নহয়, মানে আলফা নেকি? আলফা নহয় ছাৰ, মানে তেওঁ মানে হেৰি আলফাৰ লগত কথা পাতিছিলে ছাৰ। এতিয়াতো প্ৰ' টকতটো অৰবিন্দ ৰাজখোৱা, অনুপ চেতিয়া এইবিলাক ন? তেওঁলোকেতো আলফাৰ মানুহ আছিলে, এনে ছাৰ গভৰ্ণমেণ্টৰ হৈ পেলাই মিডিয়েটাৰ হিচাপে নাই, এটা সময়ত সেইটো আছিল। 2007-8ত তেতিয়া আমাৰ বহুত মানুহে চলিছিলে, মানে সেইটো এটা চলিছিলে বজৰং হোৱাৰ পিছত। ৰ'ব মই এটা বস্তু চাইছো। এইয়া অসম বিকাশ মঞ্চটো আহিব পাৰে। তাৰপিছত এই যোনটো ফেমাছ সৰ্বেশ্বৰ বসুমতাৰী, চিৰাঙৰ ফাৰ্মাৰ, মিক্সড ফাৰ্মিং কৰে, মানে সৰ্বেশ্বৰ বসুমতাৰীৰ নামটো শুনিছো চাগে? য়েছ ছাৰ। নহ'লে শুনি থওক, এতিয়া পৰীক্ষাত কামত আহিব। হেৰি ভাল ফাৰ্মাৰ আৰু। তাৰপিছত এইটো ইম্পৰ্টেণ্ট নিউজ তেখেতৰ, মানে এই পদ্মশ্ৰী পোৱা আৰু এতিয়া আহিলে হা, পদ্মশ্ৰী পোৱা যিকেইজন আছে, পাৰ্বতী বৰুৱা, তেওঁ গম পাইছে ন হেৰিয়ৰ, এই আমাৰ প্ৰতিমা পাণ্ডে বৰুৱাৰ ভনীয়েক হয়। প্ৰতিমা পাণ্ডে চিষ্টাৰ। হয় ছাৰ। প্ৰতিমা পাণ্ডে গৌৰীপুৰৰ হয়। প্ৰথম ওমেন মাহুত আছিলে তেওঁ, মেন এলিফেণ্ট কনফ্লিক্টৰ ওপৰত she has done her work। তাৰপিছত দ্ৰোণ ভূঞা, ওজাপালি দেওধানী ডেন্সৰ ফ'ক আৰ্টিষ্ট, তেওঁ পাইছে, দ্ৰোণ ভূঞা। তাৰপিছত ইণ্ডিয়াৰ প্ৰথম নেচাৰোপেথি ইনষ্টিটিউশ্যন, আয়ুষৰো প্ৰথম ইনষ্টিটিউশ্যন ক'ত হ'ব? গুৱাহাটীত হ'বনে? ডিব্ৰুগড়ত হ'ব। তাৰপিছত এইটো ইম্পৰ্টেণ্ট হয়, এটা অনুষ্ঠান আছিল বেটিক 2024 বুলি, এইটো মানে আমাৰ এতিয়া 200 বছৰ হ'ল ন চাহৰ, সেইটো কাৰণে মই আজি টি বৰ্ডৰ ওপৰতো কুৱেশ্যন এটা দিলো।
So Batik 2024 এইটো বাইচেন্টিনাৰী আসাম টি ইন্টাৰনেশ্যনেল কনফাৰেন্স হৈছে। তাৰপিছত সুৰজিত গিৰি নামটো শুনিছে চাগে, সাপৰ স্নেক বাইটৰ ক্ষেত্ৰতো তেওঁ বহুত ভালে কাম কৰিছে। সমাজ সজ্জন তেওঁৰ টাইটেল এটা আছে। হা ইয়াৰে এই শিৱসাগৰৰে হয় ছাৰ, এইখন চুকাফা হেৰিখনৰ চুকাফা শিৱসাগৰ, হয় হয়। মানুহ মানে বহুত ভাল এৱেৰনেছ কৰিছে। আমি মানে এই চিনেমা চাই এই বস্তুটো ইমান মানে মানুহৰ হেৰি হৈ গ'ল ন, সাপে কামুৰিলে কি কৰিব লাগে, ইমান মিছগাইড কৰিলে ন চিনেমাই। নাগিনে ছাৰ। নাগিন মানে চব চিনেমাতে আগতে সেনেকুৱাই থাকে ন। তাৰপিছত ডিলিমিটেশ্যনৰ কুৱেশ্যন আহিব পাৰে। ডিলিমিটেশ্যনৰ কুৱেশ্যনতটো এগেইন যিখিনি ফেক্টুৱেল কথা, কোনকেইটা নতুন সমষ্টি আহিছে আমাৰ লোকসভাৰ ক্ষেত্ৰত কাজিৰঙা, আৰু এছেম্বলি ক্ষেত্ৰত মানস বুলি, তাৰপিছত টোটেল SC চিট, চিডিউল কাষ্টৰ কাৰণে চিট 19টা হ'ল, আৰু বাকী কিবিলাক চেঞ্জ, দুই এটা চেঞ্জ আছে, মই এতিয়া নিদিলো, যদি ক'ৰবাত আছে চাই ল'বচোন। দেৱেন দত্ত, এওঁ কথা কৈছে কি শুনিব, লিংগুইষ্ট আছিলে, কটনৰ প্ৰিন্সিপাল আছিলে, ইলেকশ্যন খেলিছিল, হাৰিছিলে 2004-ত। দেৱেন দত্ত। তাৰপিছত স্বাধীনতা মহন্ত, অসমীয়া স্বাধীনতা মহন্ত অসমীয়া শিশু সাহিত্য বঁটা পাইছে। স্বাধীনতা মহন্ত। তাৰপিছত 2014-ৰ পৰা 2023লৈকে অসমত টোটেল কিমান কিলোমিটাৰ হাইৱে বনিছে? এইটো লাইক এই ট্ৰাম্পে কিমান ভোট পাইছে এনেকুৱা টাইপ কুৱেশ্যন হ'ব পাৰে ন। ট্ৰাম্পে কিমান ভোট পাইছে যদি আহিব পাৰে, তেতিয়াহ'লে এইটো আহিব পাৰে। 4950 কিলোমিটাৰ হাইৱে বনিছে। তাৰপিছত ফাৰ্ষ্ট এছিয়ান ৰেঞ্জাৰ ফৰাম বেচিকেলি ফৰেষ্ট ৰেঞ্জাৰৰ কথা কৈছে, মানে আপোনাৰ কনজাৰ্ভেশ্যনৰ কাৰণে, এইবিলাকৰ কাৰণে গুৱাহাটীতে হৈছিলে ফাৰ্ষ্ট এছিয়ান ৰেঞ্জাৰ ফৰাম, ঠিক আছে। তাৰপিছত আছাম ষ্টেট টাউনশ্বিপ পলিচি 2023 এটা পলিচি এটা ফ্ৰেম হৈছিলে। এইটোৰ উদ্দেশ্যটো এইটোৱে যে এফৰ্ডেবল হাউচিং ইন টাউনশ্বিপছ থ্ৰু প্ৰাইভেট কেপিটেল ইনভেষ্টমেণ্ট। এইটো আমাৰ আৱাস যোজনাৰ ক্ষেত্ৰত নহয়, মানে এইটো বেলেগ, মানে আমাৰ টাউন এণ্ড কাণ্ট্ৰি প্লেনিং বুলি এটা আছে নহয়, DC অফিচবিলাকত দেখা পাইছে চাগে, টাউন এণ্ড কাণ্ট্ৰি প্লেনিং অফিচাৰ এটা থাকে। তাৰপিছত প্ৰণৱজ্যোতি ডেকা, আই হোপ ইউ হেভ হাৰ্ড, তেওঁৰ কিতাপখনৰ নাম আহিব পাৰে শ্ৰেষ্ঠ গল্প, সাহিত্য একাডেমি এৱাৰ্ড পাইছে 2023। প্ৰণৱজ্যোতি ডেকা মনত থাকিবনে? অ'কে। খেলো ইণ্ডিয়াত যি পেৰা অলিম্পিক পেৰা গেমছ হৈছিল ন, আজিকালিতো পেৰা এথলিটছ বিলাকো মানে ইউ শুড নো। ইনফেক্ট মই যে এই এগৰাকী আমাৰ এই শীতল দেৱীক দেখিছে নাই, এই যে হেৰি কৰে, ভৰি দি পেলাই যে ধনুকাৰ মাৰে আৰ্চাৰী, ছোৱালীজনী অৰ্জুনা এৱাৰ্ড পাইছে। তাৰ পৰা এই অসমৰ এই পাইছে নহয়, অনিস্মিতা কোঁৱৰ লং জাম্পত পাইছে। তাৰপিছত এই বেডমিণ্টনত এই চিৰঞ্জিতা ভৰালী আৰু এই ল'ৰাটো, ইহঁতি মেডেল মানে গ'ল্ড পোৱা নাই, চিলভাৰ ব্ৰঞ্জ এইবিলাক পাইছে। আবাদিল আলী লং জাম্প আৰু 100 মিটাৰ। চ' অসমৰ হৈ এই অনিস্মিতাৰ নামটো আহিব পাৰে, অনিস্মিতা কোঁৱৰ, খেলো ইণ্ডিয়া পেৰা গেমছত গ'ল্ড মেডেল পোৱা, আহিব লাগে।
তাৰপিছত এনে অসমৰ আপকামিং বেডমিণ্টন ষ্টাৰ নেশ্যনেল লেভেলত আস্মিতা চলিহা, তাৰপিছত গান্ধী বুঢ়ী, এইবাৰ গান্ধী বুঢ়ীৰ কথা কিয় ওলালে, এবাৰ সেই হেৰিয়ে ৰেফাৰ কৰিছিলে, এই ৰাষ্ট্ৰপতি আমাৰ হেৰিয়ে দ্ৰৌপদী মুৰ্মুৱে কৈছিলে, কনকলতাৰ কথা কৈছিল আৰু মাতাংগিনী হাজৰাৰ কথা কৈছিলে হেৰিয়ত ইণ্ডিপেণ্ডেন্স ডে স্পীচত। চ' কেতিয়াবা সুধিব পাৰে গান্ধী বুঢ়ী বুলি কাক জনা যায়? মাতাংগিনী হাজৰা। তাৰপিছত এইখনটো ধ্ৰুৱজ্যোতি বৰাৰ, আই হোপ ইউ ন' ডক্টৰ ধ্ৰুৱজ্যোতি বৰা, one of the important intellectuals right now in Assam. এইটো কেইখনমান ফ্ৰেঞ্চ ৰিভলিউচনৰ ওপৰত, তাৰপৰা ছেকেণ্ড ৱৰ্ল্ডৰ ওপৰত অসমীয়াত তেওঁৱে হয় যোনে লিখিছে, মানে প্ৰথম লিখা সেইবিলাকৰ ওপৰত তেওঁৱে লিখিছে, ভাল লিখে। মই পঢ়া নাই, মই শুনিছো, পঢ়িব লাগিব মই উলিয়াই। ধ্ৰুৱজ্যোতি বৰা, ডক্টৰ ধ্ৰুৱজ্যোতি বৰা। কোকৰাঝাৰ মেডিকেল কলেজৰ কিবা হেৰি নেকি বাৰু ধ্ৰুৱজ্যোতি বৰা? কোনোবা এখন নাজানো মেডিকেল, স্যাৰ। এনে প্ৰফেচনেলি হি ইজ এ ডক্টৰ। আচ্ছা, মই সুধি চাম বাৰু, ৱাইফক সুধিম মই। স্পেচিয়েলিটি তেওঁ গম পাব নেকি? নাজানো, এইটো একচুৱেলি তেওঁ এজ এ সাহিত্যিকহে বেছি আমি চিনি পাওঁ। অলৰাইট স্যাৰ। No, he is now Chancellor of শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সেছ বৰপেটা। মানে বৰপেটা মেডিকেল কলেজখনেই নহয় জানো? ভাইচ চেঞ্চেলৰ হয় তাৰ। প্ৰিন্সিপাল থাকিব, ভাইচ চাঞ্চেলৰটো আপোনাৰ হেৰিয়ে থাকিব ছাৰ, মানে শ্ৰীমন্ত শংকৰ একাডেমী বুলি ক'লে ছাৰ হেৰি ইউনিভাৰ্চিটি বুলি ক'লে ছাৰ GMCৰ ওপৰত পাহাৰটোতে আছে ছাৰ। নহয়, এটাই বৰপেটা ইউনিভাৰ্চিটি। বুলি ক'লে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সেছ। ক'ত আছে এইটো? ছাৰ GMCৰ ওপৰত সেইখনতো ছাৰ GMCৰ ওপৰত খন শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সখন। সেইখন কি হয়, মেডিকেল কলেজে হয়নে? নহয় ছাৰ, ইউনিভাৰ্চিটি নহয় ছাৰ, গোটেই মেডিকেল কলেজবোৰৰ কাৰণে ইউনিভাৰ্চিটি এফিলিয়েশ্যন ছাৰ। দিয়ে ছাৰ। মেডিকেল আগত ছাৰ জি আণ্ডাৰত আছিলে। আচ্ছা, ত' তেওঁ তাৰ ভাইচ চেঞ্চেলৰ হয়। অ'কে, চ' মেইন মুৰব্বী আৰু ছাৰ তেওঁ প্ৰিন্সি। তেওঁ কথা ৰত্নাকৰ বুলি এখন কিতাপ আছিল, ভাল ফেমাছ আচ্ছা। কথা ৰত্নাকৰ। ছাৰ অসমীয়া চিনেমাৰ ওপৰত কিবা আহিব পাৰে নেকি ছাৰ, এইটো বছৰৰ চিনেমা? এইকেইখন আমি ক'লো নহয়, এইখিনি আহে ন ছাৰ? আছামিজ চিনেমা আমি এইখন হেৰিখন ক'লো ন, লাচিত দ্য ৱাৰিয়ৰ। হয়। আৰু নেশ্যনেল এৱাৰ্ড পাইছে নেকি কিবা? ৰাঘৱ নেকি? কি ছাৰ? ৰাঘৱৰ ডাইৰেক্টৰ কোন, এইবিলাক আহিব পাৰে নেকি? নাহে ছাৰ এইবোৰ। ৰাঘৱৰ নাহে ছাৰ, কিবা এৱাৰ্ড চেৱাৰ্ড পোৱাবিলাকে আহিব। ডক্টৰ বেজবৰুৱা। ৰীমা দাসৰ চিনেমা ছাৰ টৰন্টো ফেষ্টিভেলৰ কাৰণে নমিনেট, মানে হেৰি তাতে মানে বাহিৰত ইণ্টাৰনেশ্যনেলি তৰাজ হাজবেণ্ড বুলি সেইখনে পাইছিলে ছাৰ। আচ্ছা, তৰাজ তৰাজ হাজবেণ্ড হাজবেণ্ড পাইছে। কোন, হিমা দাসৰ নেকি ওপৰত নেকি? ৰীমা দাস। ৰীমা দাস, ৰীমা ৰীমা। ৰীমা ৰীমা দাসৰটো দাস জানো নহয় ছাৰ, ছাৰ, এইবাৰ ৰিচেণ্টলি ছাৰ এইটো ছাৰ জানো অসমত ৰীমা ফিল্মফেয়াৰ দাসৰ। এৱাৰ্ড হ'ল নহয় ছাৰ। পেপাৰটো অলৰেডি কাটি গ'ল ছাৰ, নহয় জানো? তেতিয়া ৰিচেণ্টলি যে হৈ গ'ল, একমাহ আগতে কাটিব। চ' যোৱা বছৰৰ চাগে চাব লাগিব অসমৰ ফিল্মফেয়াৰ এৱাৰ্ড কেইটা। আছামৰ ফিল্মফেয়াৰ দুই এটা কি চাব বেষ্ট নোৱাৰে, ফিল্ম হ'ব দিয়ক, এক্টৰ। বাদ দিয়ক, এইবোৰ ছাৰ হৈ আহিলে যাব। আহিব আৰু দেই। এখন কি নতুন মঞ্জুল বৰুৱাৰ এখন চিনেমা ওলাইছে, এখনেও এৱাৰ্ড পাইছিলে ছাৰ। অনুৰ অ', ন, এখন
অনুৰ মঞ্জুল বৰুৱাৰ আৰু হেৰি ষ্টৰিটো মানে ৰিটেন বাই অনুৰাধা শৰ্মা মানে এক্সেক্টলি সেইটো কাৰণে ভাল পোৱাৰ সময় সেইটোৰ পৰা অনুৰ এনে মঞ্জুল বৰুৱা অনুৰ স্যার সিনেমা নাম নেকি স্যার? চিনেমাৰ নাম যোৱা বছৰ ভাল চিনেমা মঞ্জুল বৰুৱা। ডাইৰেক্টৰৰ নাম নেকি স্যার মঞ্জুল বৰুৱা? ওকে হৈ যাব এইবিলাক আৰু ট্ৰিভিয়া that's it now moving on to the questions of today ডিভিডেন্ড মানে কি ডিভিডেন্ড মানে কোম্পানী এটাই যেটো মানে এজ এ মানে প্ৰফিটৰ যেটো শেয়াৰ দিয়ে মানে হেৰিও শেয়াৰ হোল্ডাৰক প্ৰথম স্টেটমেন্টটো কাৰেক্ট হয় আৰু সেকেন্ড কথাটো হৈছে এটো কাৰেক্ট হয় ইট ক্যান বি ইস্যুড এজ ক্যাশ পেমেন্ট অর স্টকস হা কিন্তু এটো অব্লিগেটৰি নহয় কোম্পানীয়ে যে পে কৰিব লাগিব এটো নিউজত আছিল কিয় কোনোবা এটা কোম্পানী ইয়াতে কি কৰিছে শেয়াৰ বাইবেক বুলি এটা বস্তু আমি শিকিছিলো মনত আছে না শেয়াৰ বাইবেক যে আপুনি শেয়াৰ হোল্ডাৰ হয় মানে ডিভিডেন্ড দিয়া নাই আপোনাৰ পৰা কিনি লৈছে বেছি দামত শেয়াৰ খিনি যিখিনি আছিল তো হেতু কাইন্ড অফ মানে ডিভিডেন্ড দিয়া নিচিনাই হয় ইনেৱে কিন্তু হেতু ট্যাক্স দিব নালাগে শেয়াৰ বাইবেকত সো মানে তেনেকুৱা কিছুমান বদমাসি কৰিছিলে যেটো কাৰণে ধৰিলে সেবিয়ে সো ইয়াতে আপোনালোকে এটো কথা জানিব লাগে যে ডিভিডেন্ড ইজ নট অব্লিগেটৰি ডিভিডেন্ড পেমেন্টটো মাজে মাজে হয় ন কেতিয়াবাহে নিউজত শুনে যে আৰবিআই গভৰ্নমেন্টক ডিভিডেন্ড পে কৰিলে বলে শুনে নেকি যে প্ৰত্যেক বছৰে গভৰ্নমেন্টক পে কৰি এনেকুৱা নহয় ন নাইস সেকেন্ড কথা হৈছে সমুদ্ৰ প্ৰহৰী এনে ফ্যাকচুয়াল ইনফরমেশন আইএনএস সমুদ্ৰ প্ৰহৰী এটো এটা মানে শিপ হয় পলিউশন কন্ট্রোল ভেহিকল আপোনালোকে যদি জানে তো বহুত ভাল কথা তাৰপিছত which one of the following is the name of NASA program to land first woman and next man on moon এটো আর্টেমিস এতিয়া 2024 আছে কিন্তু ডিলে হৈছে এতিয়া লেটেস্ট পজিশন ইজ এটো 2026 লে এটা ডিলে কৰিছে টেকনলজিক্যাল কিবা ইস্যুজ আছে হেতৰ আচ্ছা আপোনালোকে গম পাইনে মাজতে যে নাসাৰ কোনোবা এটা কিবা এটা প্ৰপালশন কমিউনিকেশন হেৰি এটাই আমাৰ হেৰিৰ লগতো কমিউনিকেট কৰিছিল চন্দ্ৰয়ান 3 এটোৰ লগত प्रज्ञान ने की আছিল নাম বিক্ৰম না প্ৰজ্ঞান প্ৰজ্ঞান ৰোভাৰ আছিলে ৰোভাৰ হেৰি কৰিছিল কমিউনিকেট কৰিছিল আচ্ছা স্পেসশিপ জুনো is related to which planet Jupiter correct with respect to rubber cultivation it requires rainfall of more than 200 centimeter correct already I pursued it grows well in well drained and weathered soils correct it is traditionally cultivated in coastal regions of Pennsylvania correct all three are correct protection of human rights in which year to 1993 তাতে এটা বস্তু মনত ৰাখিব Paris principle যদি আহে that is also related to principles যদি আহে ন এটো হয় আমাৰ যিবিলাক NHRIs National Human Rights Institutions বিলাকত কি টু ম্যান্ডেট থাকিব আমাৰ যেনেকে আমাৰ NHRC আছে ন NHRC বা বেলেগ সব কান্ট্ৰি বিলাকৰে থাকিব এনেকুৱা হিউম্যান ৰাইটস ইনষ্টিটিউশনস সো ইহঁতৰ স্ট্যান্ডাৰ্ডস কি হ'ব এইবিলাক মানে পেৰিছ প্ৰিন্সিপলছত মানে দিয়া হৈছিল এটাবা যদি পেৰিছ প্ৰিন্সিপলস পাই কাৰণ হিউম্যান ৰাইটস মই দেখিছো এটা ইট ইজ এ ৰিপিটেড থিম মেইনছতো আহে প্ৰিলিমছতো কোৱেশ্চনছ আহে হিউম্যান ৰাইটসৰ ওপৰত আহে না দেখিছে না আপোনালোকে Yes, sir. আহে স্যাৰ যোৱাবাৰো আচ্ছা এইটো এথিক্যাল প্ৰিন্সিপলস ফৰ মেডিকেল হা এটা আহিছে স্যাৰ। কিবা খব নন্তা ethical Last principles time for ও medical আহিছিল research হিউমেন involving human subjects including research on identifiable human material and data etu basically it talks about মানে যেটো হেৰি আৰু মানে কি কয় হেতু মানে হেৰি ৰিসাৰ্চ আৰু মানে কি কয় কি টাৰ্ম আছিল
টাৰ্ম আছিলে মানে নিগনি চিগনিৰ ওপৰতে আমি কৰি থাকো ন এইবিলাক হেৰিবিলাক হিউমেন ছাবজেক্টৰ ওপৰত কৰিবলৈ যিখিনি মানে চেফগাৰ্ডছ ল'ব লাগে এতিয়া আমাৰ এইটো নিউজত আছিলে আপোনালোকে জানে নাই এই যে হেৰিয়ৰ ক্ষেত্ৰত ওমেন হেৰি কি ভেকচিনৰ ক্ষেত্ৰত আছিলে HPV ভেকচিন এটা আছে নহয় এই পেপিলোমা ভাইৰাছ হিউমেন পেপিলোমা ভাইৰাছ সেইটোৰ চাৰ্ভাইকেল সেইটোৱে চ' সেইটোৰ ক্ষেত্ৰতো বহুত এনেকুৱা মানে এক্সপেৰিমেণ্টেশ্যন কৰিছিল য'ত ষ্টেণ্ডাৰ্ড মেইনটেইন কৰা নাছিলে সেইটোতো বহুত ডেট ছেট হৈছিল মাজতে হয় নাই পাই থাকে এইবিলাক নিউজ কেতিয়াবা এক্সপেৰিমেণ্টেল হেৰিয়ত কৰে কিছুমানে চ' সেইটোৰ ক্ষেত্ৰত এটা ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট আছে বা ইণ্টাৰনেশ্যনেল মানে ষ্টেণ্ডাৰ্ড আছে হেলচিংকি ডেক্লাৰেশ্যন এইটোৰ কাৰণে হেলচিংকি ক'ৰ কেপিটেল হয় হেলচিংকি ক'ৰ কেপিটেল হয় হেলচিংকিত ছাৰ অলিম্পিক হৈছিল নহয় ছাৰ আৰে ক'ৰ কেপিটেল হয় কওক ছুইডেন নেকি ছাৰ ছুইডেনৰ নহয় ছুইডেনে হ'ব লাগে নেকি? ছুইডেন নহয় নৰৱে ছাৰ স্কেণ্ডিনেভিয়ানে কিবা হ'ব যিখন নহয় সেইখনে কোৱা নাই ছুইডেনো কৈছে নৰৱে কৈছে তাৰ মাজৰখন মানে ডেনমাৰ্ক চাইডৰখন ছুইডেন মাজত হয় এইফালে নৰৱে হয় লেফ্টত ডেনমাৰ্ক ৰাইটত হা ডেনমাৰ্ক নেকি ছাৰ ফিনলেণ্ড ফিনলেণ্ড আচ্ছা আচ্ছা ফিনলেণ্ড অ'কে হেলচিংকিত অলিম্পিক কেতিয়া হৈছিলে ইমান ঠাণ্ডা জেগাত অলিম্পিক কেনেকে হ'ব উইণ্টাৰ গেমছ হৈছিল চাগে হয় ছাৰ হৈছিল চাওকচোন ৰ'ব কেতিয়া হৈছিলে পঢ়িছিলোঁ 1952 হৈছিলে আচ্ছা একদম মানে এতিয়াতো মানে ইমান মানে কেনেকুৱা ঠাণ্ডা হ'ব ইণ্ডিয়ান বিলাকে কেনেকে খেলিছিল চাগে তাতে হৈছিলতো ছাৰ Yes, Helsinki 1952 ইনফেক্ট আমি সেইবাৰ ফুটবল খেলিছিলো নেকি সেইবাৰ ইণ্ডিয়াই মানে ছাৰ ফুটবল চান্স পাইছিলে আই থিংক খালী ভৰিৰে আৰু তালিমাৰে নাও চাও গৈছিল নহয় ছাৰ ভাবকচোন ঠাণ্ডাখনত খালী ভৰিৰে খেলা বৰফৰ জেগাত আনবিলিভেবল ছাৰ 56ত আছিল আমি অলিম্পিকত গৈছিলো Indian team last participated in 1960 games 1950 base appearance 1956 okay তাৰপিছত আহি গ'ল আমাৰ UDHR মানে হিউমেন ৰাইটছ আমাৰ মানে what was the trigger for this হিউমেন ৰাইটছ UDHR কিয় আমি আনিলো ডেটটো কাৰেক্ট আছে মোক প্ৰশ্ন হৈছে যে আমি ইউনিভাৰ্চেল ডিক্লাৰেশ্যন অফ হিউমেন ৰাইটছ বুলি এটা বস্তু কিয় আনিলো ৱৰ্ল্ড ৱাৰ পিছত নিশ্চয় ৱৰ্ল্ড ৱাৰৰ কাৰণে আনিলো কিন্তু ৱৰ্ল্ড ৱাৰ হৈছে বুলিয়ে নহয় অকল কাৰণ ৱৰ্ল্ড ৱাৰটো আগতেও হৈছিলে কিন্তু যিখিনি হিটলাৰৰ যিটো মানে হেৰি জেন'চাইড কৰিছিল হিটলাৰে এইটো কি কয় পাৰ্চিকিউশ্যন কৰিছিল জিউজ বিলাকৰ সেইটোৰ এজ এ ৰিয়েকশ্যন টু ইট উই ব্ৰট or the world decided to bring in certain principles of human rights কি কয় সেইটো জিউজ বিলাকক যিটো কৰিছিল there is a term holocaust which of the following is not a UN agency correct WTO to নহয় WTO to আমি পঢ়িছো already 1995 ত which one of the following is primary again মই এক্সপেক্ট কৰি আছো সূৰ্যৰ ওপৰত কিবা এটা কোৱেশ্চন আহিব পাৰে কাৰণ চন্দ্ৰ সূৰ্য দুইটালৈকে আমি এই বছৰ কাম কৰিছো সো আদিত্য L1 যেতিয়া আমি কৈ পঠাইছোৱে সো আমি কেটেমান সূৰ্য ৰিলেটেড টাৰ্ম জানিব লাগে তাৰ এটা হৈছে কোৰোনাল মাছ ইজেকশ্যন এটো কি হয় এটো বেসিক্যালি ইমপ্যাক্ট অফ নহয় এটো নহয় ঠিক আছে আমি কালি পঢ়িছিল না যে আৰ্থৰ ম্যাগনেটিক যেটো ডাইপোল
that dipole মানে it changes every 70,000 80,000 years হয় না কিন্তু সানৰ ক্ষেত্ৰত এটো একদম কুইক হয় আৰু যেহেতু সানটো সলিড প্লেনেট নহয় এটো লিকুইড এন্ড গ্যাসে ন সানটো তো তাতটো হেনেকুৱা ৰিজিডিটিও নাথাকে আৰু প্ৰত্যেক 11 বছৰত গোটেই বস্তুটো ৰিভাৰ্সাল হয় যেটো ডাইপল ৰিভাৰ্সাল বুলি কয় বা ম্যাগনেটিক ৰিভাৰ্সাল বুলি কয় মানে তাৰ নৰ্থ পোল টু সাউথ পোল হৈ যায় সাউথ পোল টু নৰ্থ পোল হৈ যায় ম্যাগনেটিজমটো ৰিভাৰ্স হৈ যায় আৰু হেতু কাৰণে কিছুমান হেতুৱে মানে ম্যাগনেটিক এনাৰ্জি কিছুমান এমিট হয় হা ম্যাগনেটিজমৰ কাৰণে যিখিনি এমিট হয় হা সো দ্যাট ৰিজাল্টস ইন মানে মাস ইজেকশন হয় হা there is just a second কালি ক্লাছটোৰ ৰেকৰ্ডিং দিয়া নাই হয়তো এতিয়ালৈকে ওকে সো এই হেতু হৈছে কৰ্নেল মাস ইজেকশন কিন্তু তাৰ লগতে আৰু কেইটামান টাৰ্ম আছে আমাৰ যেনেকৈ সান সোলাৰ ফ্লেয়াৰ্স কি হয় সোলাৰ ফ্লেয়াৰ্স are sudden and intense burst of energy and radiation whereas coronal mass ejections involve the expulsion of solar material it is correct okay আপোনালোকে এইটা পাৰিছে ভাল কথা magnetic field changes polarity every 100 years নহয় every 11 years solar flare বিলাক again সূৰ্যত কিছুমান কি থাকে this is the sun না ইয়াতে কিছুমান আপোনালোকে কিছুমান ডাৰ্ক স্পটস দেখিব সূৰ্যত যদি ইমেজেস বিলাকত চাই এই ডাৰ্ক স্পটস বিলাক what does it signify এটোৱে কি ইন্ডিকেট কৰে এইবিলাকে ইন্ডিকেট কৰে যে এই জায়গাটোত the temperature is lesser than এটো জায়গা সে এটো যদি T1 হয় যদি T2 হয় the T1 is lesser than T2 so the zones of মানে lesser temperature এটো lesser মানে আৰু হেতু কিমান ঠাণ্ডা হ'ব গম পাইছে আৰু but still comparatively কম আৰু হেতু কাৰণে এটো এৰিয়াৰ পৰা মানে ম্যাগনেটিক মানে এটা মানে পোলাৰিটি ক্ৰিয়েট হয় মানে within the মানে on the solar surface so polarity is created and that results in bursting of solar flares intense burst হয় জবাটো ৰেডিও ব্ল্যাকআউট হৈ গৈছে আমেৰিকাত কম পাই নাই there was a radio blackout in Yes, sir. It is a common phenomenon, sir. আপোনাৰ এনেকুৱা হলে flare ups হলে communication satellite satellite radio যিবিলাক আছে ন it gets disrupted ঠিক আছে তাৰপিছত solar storm বা solar flare reaches earth which of the following is possible gps and navigation system could fall 100% tsunamis could trigger এটো কোনে কি আনসার দিছে ককচোন tsunamis could occur at equatorial region হয় না নহয় no sir tsunami কেনেকে হ'ব power grids could be damaged হয় না নহয় power grids chances sir. আছে power grids damage হ'ব পাৰে না power outage হ'ব পাৰে sir grids power outage মানে কি কারেন্ট নাইকিয়া হোৱা নাইকিয়া গ্রিড ড্যামেজ হোৱা মানে কি মেজৰ যেটো গ্রিড এটোত এফেক্ট হ'ব পাৰে এটো যেহেতু গোটেই ওয়ার্ল্ডৰ মেজৰ পাৱাৰ গ্রিডস বিলাকটো মানে বিৰাট বেছি ম্যাগনেটিক ফিল্ড থাকিব ন হেবিলাকৰ electromagnetic হেৰিয়ে ন so any magnetic emissions coming from sun can impact any magnetic phenomena happening in earth এটো massive level যেতিয়া হয় as a intense auroras could occur কালিতো আমি এটো কথা কৈছে auroras হয় না নর্থ পোল সাউথ নর্থ পোলত বিশেষকৈ অস্ট্রেলিয়া ফালেও দেখা পাওঁ forest fires could take place over much of the planet হ'ব পাৰে নেকি সূৰ্যৰ পৰা জুই আহিলে forest fire no sir no orbits of satellite could be disturbed এটো হয় or satellites shortwave radio communication of the aircraft flying over polar regions could be interrupted এটো হয় radio হেৰিটো radio হয় so আমাৰ কি নহয় 2 নহয় আৰু 5 নহয় তাৰ মানে answer is C is the answer এটো UPSC দেখা কোশ্চেন আছিল what is true regarding sunspots are
they are cooler than the other parts of the sun surface. এই মাত্ৰ আমি ক'লোৱে সেইটো কথা। So আমি তিনিটা বস্তু শিকিলো, sunspots, solar flares, coronal mass ejections, সূৰ্যৰ বিষয়ে। আৰু 4 নম্বৰ কথাটো হৈছে কি শিকিলো, magnetic reversal কেনেকে হয়। I think সেইকেইটাতে আপোনাৰ কুৱেশ্যন বনি যাব লাগে, সূৰ্যৰ ওপৰত কিবা কুৱেশ্যন আহিলে। আৰু সুধিব লাগে, এই বছৰ নুসুধিলে কেতিয়া সুধিব? আদিত্য L1 গৈছে, so you should ask something about sun. Speed of rotation of Earth in equator is faster than at the poles. এটোতো হয় না? সেইটো কাৰণে আমাৰ Coriolis effectটো আমি দেখা পাওঁ, Coriolis দেখা পাওঁ ন, স্পিডটো বেছি কাৰণে ইকুৱেটৰত আমাৰ Coriolis effect নাই। whereas নৰ্থ পলতো বহুত বেছি মানে স্পিডটো কম কাৰণে উই ডেফিনেটলি আপুনি এটা মানে চিন্তা কৰক, আপুনি এটা বল এটা দলিয়াই দিছে নৰ্থ পল, মানে ইকুৱেটৰত থাকি পেলাই দলিয়াই দিছে নৰ্থ পললৈ, বা বোলে কোনোবা বোলে আপোনাৰ ইউৰোপত থিয় হৈ আছে মানুহ এটালে, নেচাৰেলি ৰাইটৰ ফালে যাব ন। Increased decrease of gravity at the equator than at the poles. হয় গ্ৰেভিটি, এইটোতো হয়, এইটো মানে আমাৰ এটা ইকুৱেটৰটো আমাৰ গ্ৰেভিটিটো কম থাকে স্পীডৰ কাৰণে, পোলছত গ্ৰেভিটিটো বেছি থাকে। সেইটো কাৰণে আমাৰ ছেটেলাইট বিলাক য'ৰ পৰা লঞ্চ কৰোঁ, ক'ৰ পৰা কৰোঁ? মেক্সিমাম ইকুৱেটৰিয়েল ৰিজনৰ পৰাই কৰোঁ ন। আমি যে এটা আমাৰ ভাৰত যে আমি লঞ্চ কৰিলে, এইটো আজিকালিতো আৰু চিৰিহাৰী কথাৰ পৰাই কৰোঁ, ইষ্টৰ ফালে। আৰু এটা কথা জানে নাই, আমাৰ ইষ্ট কোষ্টতে আমি হেৰি কৰোঁ। Why do we launch our satellites from East Coast? Again, the reason is rotation of the Earth. আমাৰ Earth এনেকে মুভ কৰি আছে, কিবা কাৰণে এনেকে মাৰোতে যদি গণ্ডগোল হল, পৰিলে ইয়াত পৰিব, এফালৰ পৰা যদি কিবা কাৰণে মানুহ ইয়াত পৰিব, আহি পেলাই চেচে আৰু ইকুৱেটৰত হোৱাৰ, আৰু সেইটোৱে গ্ৰেভিটিৰ কাৰণে ইকুৱেটৰৰ পৰা লঞ্চ হয়। আমাৰ হেৰিয়ত যে আছে ফ্ৰেঞ্চ গায়ানা জানে নাই ক'ত? চাউথ আমেৰিকাত এখন কাণ্ট্ৰি আছে, এই ইকুৱেটৰৰ ওচৰত। তাৰ পৰাও বহুত এৰিয়ানছ, ফ্ৰান্সৰ হেৰিবিলাক ছেটেলাইট বিলাক লঞ্চ কৰোঁ। হেভি আমাৰ ছেটেলাইট বিলাক আগতে তাৰ পৰাই লঞ্চ কৰোঁ ইকুৱেটৰৰ ওচৰত। কোনো পলাৰ ৰিজনৰ পৰা এনেকুৱা আপোনালোকে ভাবিছে পলৰ পৰা দেখোন ওচৰে হ'ব দেখোন আকাশখন, পলৰ পৰা লঞ্চ কৰিব নোৱাৰে, বিকজ গ্ৰেভিটিটো বহুত বেছি হয়। চ' মানে বেচিকেলি তেল বেছি লাগিব ন। ত' চবেইটো আৰু মাৰুতি 800 টাইপে বিচাৰে ন, তেল কম খাব লাগে। আৰ্টেমিছ মানে এতিয়া ডিলে হোৱাৰ আন এটা কাৰণ হৈছে এইটো, এলন মাস্ক তাৰ এখন স্পেচ এক্সে মানে হেৰি কৰিব পৰা নাই, দিব পৰা নাই ৰকেট এতিয়ালৈকে। ৰিচেণ্টলি স্যাৰ Xiaomi নিজৰ স্যাৰ খুব কম দামতে ইলেক্ট্ৰিক ভেহিকল এটা লঞ্চ কৰিছে নহয়, 0 to 100 স্যাৰ কিবা 3 point কিমান ছেকেণ্ড স্যাৰ। Xiaomi স্যাৰ কৰিবই। ইলেক্ট্ৰিক ভেহিকলৰ এইটোৱে প্ৰব্লেম, বহুত স্পীড, সাংঘাতিক স্পীড হয় ইলেক্ট্ৰিক ভেহিকলছ। স্পীড ইজ ৰিয়েলি মানে টেসলা কিন্তু সব ভাল টক্কৰ দিব কেইটা। গুগলৰো এখন ওলাইছিল ন মাজতে, চেল্ফ ড্ৰিভেন কাৰ এখন গুগলৰো আছিল। আচ্ছা আচ্ছা। Everyone has the right to nationality. এইটো এগেইন CA ৰ পৰা মই এইটো, because CA is in news, Citizenship Amendment Act. So এই গভৰ্ণমেণ্টে এইটো কথাও কৈছে, আৰ্টিকল 15 ৰ কথাও কৈছে UDHR ৰ, যে মানে because India is a secular country and because we are obligated towards those people who have fled their countries because of persecution. So এইটো ক্ষেত্ৰত UDHR Article 15 is in news. Okay, so Article 15 এইটো কথাই কৈছে, everyone has a right to nationality. No one shall be arbitrarily deprived of his nationality nor denied the right to change his nationality. This is what Article 15 of UDHR says. UDHR total 30টা আৰ্টিকেল আছে নেকি? 30টা আছে। তাৰপিছত ফুড প্ৰসেসিং সেক্টৰ, PLI scheme do not include food processing sector. এটোতো ভুল, আমি হিন্দাখন এটো আলোচনাও কৰিছিলো PLI আলোচনা কৰোতে। PLI আজিকালি ফুড প্ৰসেসিংও হয়। তাৰপিছত the Pradhan Mantri Kisan Sampada Yojana includes mega food park as one of its integral components. হয়, it is correct. Mega food park
কিষাণ সম্পদা এইটো এটা মানে হোলিষ্টিক আপলিফমেন্ট অফ মানে ফাৰ্মাৰ্ছ ইনকাম, এইটোৰ ক্ষেত্ৰত তো হৰ্টিকালচাৰ বা প্ৰচেছ ফুড ইণ্ডাষ্ট্ৰীক প্ৰমোট কৰাৰ কাৰণেতো আমি কৈছো এইটো, বা গভৰ্ণমেণ্টে কৈছে অবভিয়াছলি। The processed food sector now constitute 23% to correct. Total agri exports of 23% is from processed food sector. ঠিক আছে। তাৰপিছত এইটো নিউজত আছিলে পালা ৱেটলেণ্ড মিজোৰামত। এইটো মানে আই থিংক লাষ্ট ৰামচাৰ সেই হিচাপে চাইট হিচাপে আছিল নেকি এইটো, মানে পালা latest হ'ল স্যাৰ ত্ৰিপুৰাৰ এইটো স্যাৰ কি ধৰ্মনগৰত যে আছে ৰুদ্ৰসাগৰ। ৰুদ্ৰসাগৰ। ত্ৰিপুৰা সেইটো বেলেগ, মিজোৰামৰ সেইটো বেলেগ নেকি? বেলেগ স্যাৰ, হয় দুটা দিছিলে। না ৰুদ্ৰসাগৰটো আগতে ছাৰ পাইছে। চাইট নতুনকে পাইছে। ৰুদ্ৰসাগৰটো পুৰণা ছাৰ, এইটো যোৱাবাৰ পাইছে। এইটো যোৱাবাৰ পাইছে পালা। প্ৰায় আছে ন। পালা ৱেষ্ট বেংগলৰ এটা বেংগলৰ ফেমাছ ডাইনেষ্টি এটাও আছিল ন, পালা ডাইনেষ্টি। হয় স্যাৰ, পালা ডাইনেষ্টি। Country's total geographical area under category of wetlands is recorded. আচ্ছা, wetland মানে কি জানে ন, যে আমাৰ টাৰ্ম আছিল, টেকনিক্যাল টাৰ্ম এটা আছিল wetlandৰ ক্ষেত্ৰত, যে এইটো এটা আমাৰ ল্যান্ড, ইয়াৰে if every pore is মানে filled with water, মানে টোটালি স্যাচুৰেটেড, আৰু মানে জোন অফ স্যাচুৰেশন এটা থাকে, আৰু এটা কিবা এটা আছিলে এইটো বস্তু wetland। কাৰণ wetland, lakes এইবিলাক ইম্পৰ্টেন্ট হয় as a habitat. আচ্ছা, এইটো এটা জোন অফ স্যাচুৰেশন থাকে আৰু এটা জোন অফ এৰেশন বুলি থাকে। Zone of saturation মানে where every pore is filled with water, H2O. আৰু zone of aeration হৈছে some pores are filled with water and others are filled with air. Now water table বুলি যিটো আমি কওঁ, water table মানে হৈছে it is the highest level of the zone of saturation or highest level, ঠিক আছে। so আমাৰ মানে so called wetland টো যেটোৱে হয় যে যত মানে everything is under zone of saturation, মানে swamp এইবিলাক হ'ব পাৰে, পুখুৰী চুখুৰী এইবিলাক আৰু so মানে that is the মানে যেটো খান্দিলে পানীয়ে পাব আৰু that is the zone of separation, বা সেইটো আমাৰ water table বুলি কয়। so এতিয়া considering that country's total area is recorded more in Gujarat, actually Gujarat land of wetlands বুলিও কয়, if you are aware. Second কথা, in India the total geographical area of coastal wetland is larger than that of inland wetlands. It is a wrong statement. Actually আমাৰ coastal wetland কে inland wetland বহুত বেছি। inland wetland 27,000 স্কয়াৰ কিলোমিটাৰ নেকি, পৰা 23,000টো আমাৰ ইনল্যান্ডৰে আছে। 23,000 inland হয়। হয় তাকে 23, ঠিকে আছে। যথেষ্ট বেছি। হাইয়েষ্ট আছে গুজৰাটতে, গুজৰাট ফলোড নহয়, বাই কিন্তু স্যাৰ মানে বাই আপুনি স্যাৰ ইউপি আৰু স্যাৰ ৱেষ্ট বেংগল। এই বস্তুটো যদি আপুনি একেবাৰে নাজানে তেতিয়া আপোনাৰ এইটো অকমান গেছ কৰিবলৈ দিগদাৰ হৈ যায়, যে এনেকুৱা লাগিব যে ইমান ডাঙৰ 750 কিলোমিটাৰ 7,500 কিলোমিটাৰ কোষ্ট লাইন তো ৱেটলেণ্ড বেছি থাকিব পাৰে যেন লাগিব পাৰে, কাৰণ ইমান ডাঙৰ কোষ্ট লাইন ন, ক'বাততো এনেকে পুখুৰী চুখুৰী টাইপটো, কাৰণ যিবিলাক এশ্বৰী বা এইবিলাকে ভেম্বানাড লেক চেক এইবিলাকতো আছেই ন, ডেল্টা আছে স্যাৰ। so সেনেকুৱা লাগিব পাৰে, সেইটো কাৰণে এইবিলাক কোৱেশ্চন দিয়ে। আচ্ছা, ৰিগাৰ্ডিং দ্য কনভেনশ্যন অন ল অফ চি, আনক্লজ বুলি এটা কনভেনশ্যন আছে, শুনিছে? আমাৰ মেৰিটাইম ডিসপিউটস বিলাক আমি ICJ বা এইবিলাকত নিনিও, আমি মানে আনক্লজত চাম।
United Nations Convention on Law of Seas or Tribunal এটা আছে ITLOS বুলি International Tribunal for Law of Sea বুলি so তাতে কয় যে a coastal state has right to establish the breadth of its territorial sea up to a limit not exceeding 12 nautical miles measured from baseline determined following the convention. It is correct. মানে যেটো territorial limit হেতু 12 nautical miles লকে থাকে হেতু actually it is like your territorial boundary only. মানে আমাৰ proper মানে stateৰ boundary নিচিনা আৰু হেতু মানে totally India আৰু হেতু কোনো মানে border entry কৰা নিচিনা হ'ব হেতু সময়. And who guards it? Who guards the coast? Which is the force responsible for guarding India's coast? Navy, sir. Navy. Navy. Navy Coast নহয় Guard? Coastal No, Coast Guard, sir. Coast Guard আচ্ছা Indian Coast Guards. Coast Guards তো Navy কিহৰ কাৰণে sir Huh? Navy তো আপোনাৰ প্ৰটেকশ্যনৰ কাৰণে military Navy to deep water. deep water আচ্ছা Deep water আৰু হেৰিও কাৰণে ন এটা জায়গা আৰ্মিয়ে কি আমাৰ বৰ্ডাৰ প্ৰটেক্ট কৰে নেকি BSF এ কৰে বিভিন্ন BSF এ কৰে। যুদ্ধ paramilitary লাগিব হয় sir যুদ্ধ নালাগে আমাৰ হুম, যুদ্ধ লাগিব লাগে দুখনমান এনে বহি আছে নাও চাও মামৰে ধৰিছে চাগে ships of all states, whether coastal or landlocked, enjoy the right of innocent passage through the territorial sea. Territorial sea di pelai innocent passage পায় নে? পাই স্যার কিছু সেইটো মই sure নহয় চাব লাগিব ৰব কাৰণ right of innocent passage international মতে ল্যান্ডলক কেইটা পাব চাগে স্যার পাব পাৰে ন every state has a right to establish its breadth of okay 1982 convention হয় এটো 5 main zones internal waters territorial contiguous zone okay it is the only okay the innocent passage has been codified in UNCLOS in 1982 known as law of the sea treaty its purpose is to establish a comprehensive set of rules governing okay ships of states whether coastal or landlocked enjoy the right of innocent passage to territorial sea okay landlockও পায় আৰু territorialও পায় innocent passage আৰু মানে suddenly চাগে ভুলতে গুচি আহিলে আৰু নদীয়ে গমে নাপালে এনেকুৱাতে হ'ব চাগে আৰু থাৰ্ড ষ্টেটমেণ্টটো কি The exclusive economic zone shall not extend beyond 200 nautical miles from the baseline. This is a correct statement. China এখন এমানে আকৌ দেই It has been signed by nearly all coastal countries. But মানে there is maritime dispute. East China Sea, আজি মই map দুখন দিছিলো East China Sea আৰু South China Sea. মন কৰিছিল নে আপোনালোকে? So, হয় sir তেওঁলোকে sir artificial islands বিলাক বনাই আছে ক্লেইম কৰি আছে গোটেই ধৰণৰ চাইনা চি তাহাঁতৰে মানে ঠিক আছে তাৰপিছত
Next is import আটাইতকে বেছি সুইজাৰলেণ্ডৰ পৰা হয়, সাউথ আফ্ৰিকাৰ পৰা হয় বুলি কোনে দিলে হয়তো মৃগাংক চাউথ আফ্ৰিকাৰ পৰা আমাৰ ডায়মণ্ডছ বিলাকে আহিছে প্লাটিনামো আহে চাগে ছাৰ তাৰ পৰাই নাজানো দে দেখিয়ে পোৱা নাই গোল্ড ইম্পৰ্টটো ইস্যু হয় আমাৰ সভৰেন গোল্ড বন্ড স্কিম যেটো আছে sovereign gold bond scheme is for what? It is to bring to ensure that আমি মানে হেৰি আৰু physical gold নিকিনো ইম্পৰ্ট মানে কমি যায় আৰু গোল্ডৰ physical goldৰ প্ৰতি যেটো আক্ৰোশ আছে সেইটো নাইকিয়া কৰাৰ কাৰণে কালচাৰেল এটা হেৰি আছে ন বিয়া চিয়া হ'ব ধনী হওক দুখীয়া মানুহেওতো এটলিষ্ট কিবাটো কিনে মানে কিবাকে যদি মানে কালচাৰেলি এই বস্তুটো চেঞ্জ কৰিব পৰা তেন কোনো জায়গাত বোলে বেলেগ কিবা দি দিলেও হয় ৰচি চচি কিবা তিল বান্ধি পেলাই ছাৰ চাউথত আপুনি ভাবিব নোৱাৰে ছাৰ কোন মানে আপোনাৰ ফটা চেণ্ডেল পিন্ধিলেও ছাৰ মোটা এটা চেইন থাকিবই তাৰমানে সিহঁতৰতো বহুত বেছি মানে এইবিলাক মানে কালচাৰেলি পুৰা সোমাই আছে ন সিহঁতি ডিপ চব ছাৰ কপিল এৰিয়া আছে চাউথত Sir, coastal area question to all three correct, no? অল 1, 2, কাৰেক্ট 3. মানে ইনোচেন্ট পেছেজটো দুইটাই পায় ইভেন ইন টেৰিটৰিয়েল ৱাটাৰ্ছ সেইটো কাৰণে এইটো এই যে এনৰিকা লেক্সি শুনিছিলে নাই এনৰিকা লেক্সি যে চিপখন যে এই ইটালিয়ান যে দুটা নেভি সিহঁতৰ ইটালিয়ান গাৰ্ডছ দুটাই যে ইণ্ডিয়ান ফিচাৰমেন দুটাক হেৰি বুলি মাৰি দিছিল ন ছাৰ হৈছিলে হয় মানে হেৰি বুলি কি কয় সেইটো পাইৰেটছ বুলি পেলাই পাইৰেটছ বুলি হয় আচ্ছা আপোনালোকে জানে নাই ৰিচেণ্টলি এখন জাহাজ আহি আছিলে মেংগলোৰলৈ ফ্ৰম UAE or somewhere else like কিবা এইবিলাক পেট্ৰলিয়াম লৈ আহি আছিলে য়েমেনৰ পৰা ড্ৰোনেদি মাৰি Oh, পেলাই sir, fertilizer লৈ আহিছিল, sir. ফাৰ্টিলাইজাৰ লৈ আহি আছিল ন বহুত heavy amount of fertilizer আছে। এইটো এটা ক্ৰাইচিছ এটা হ'ব বুলি এটা এজিউম কৰি আছে বাৰু। এখন ডুবিলেই চাগে অলৰেডি। সেইটো বেল্টত ছাৰ বিৰাট প্ৰব্লেম ছাৰ ষ্ট্ৰেট অফ হৰমুজ আৰু সেইখিনিত ছাৰ সোমালি পাইলেট ইহঁতি পাইৰেটছ পুৰা Okay, so sovereign gold or purpose to say bring idle gold lying with Indian household into the economy, correct? To promote FDI in the gold and jewelry sector, no? Eto উদ্দেশ্য নহয় gold import কমোৱা আৰু যাতে মানুহে physical goldৰ প্ৰতি হেতু নাথাকে ওলাই ন তাৰপিছত এটো ইম্পৰ্টেন্ট হয় গ্লোবাল ইকনমিক প্ৰসপেক্টস ৰিপৰ্ট 2024 ইনফ্যাক্ট এটো আমাৰ মেইনছৰ কাৰণেও ইম্পৰ্টেন্ট হয় ৰিপৰ্টটো মানে it says that the trade worldwide is predicted to grow in 2024, but it's anticipated to be only half of what it was on an average in 10 years before the pandemic. It is correct. Mane, trade will grow, but it is not that. I think 2.3% growth or what I was saying. Our average growth of 2024 is expected to be more than 2023. No, 2023 it was around 2.5, 2.6. Now it is 2.3. ঠিক আছে so এই সেকেন্ড কথাটো যে কিয় আমি we are living in a মানে situation where মানে global kind of recession চলি থকা নিচিনা so global economic prospects report to কোনে উলিয়ায় world bank which of the following countries is not a part of exercise Sea Dragon 24 দিব থাকি গল yeah correct Vietnam নহয় এটো Japan Australia South Korea India I think these are the 4 participants na মাজতে Guam Islands আছে ন তাতে হৈছিলে Guam পাঁচটা আছে Islands নে চাৰিটা আছিল ছাৰ 4টা নেকি ৰো এক্সাৰসাইজ সি ড্ৰাগন টো নিউজত আছিলে জানুৱাৰী মাহত জাপান অষ্ট্ৰেলিয়া কোৰিয়া USA ইণ্ডিয়া পাঁচটা অষ্ট্ৰেলিয়া ইণ্ডিয়া জাপান কোৰিয়া US
5টা মনত কেনেকে ৰাখিব USA জাপান ইণ্ডিয়াটোতো এই মালাবাৰ হয় অষ্ট্ৰেলিয়াটো আহি গৈছে আৰু কোৰিয়া আছে so basically চাইনা না চাইনাৰ এগেইনষ্টে কৰিছে আৰু চব স্যার এন্টি চাইনা মানে উপায় নাই স্যার চাইনাই পৃথিৱীখন তাহাঁতৰ বুলি ভাবে যে নহয় তাহাঁতৰ নিচিনা বহুত কথা আছে দিয়ক এইবিলাক A report titled Green Hydrogen Enabling Measures Roadmap for Adoption in India was released by World Economic Forum. Correct. এইটো ইণ্ডিয়াৰ কাৰণে মানে এটা ৰিপৰ্ট বনাইছিল যে how to encourage renewable energy primarily from মানে green ammonia, green hydrogen এইবিলাকৰ কথা কৈছে গ্ৰীণ এমনিয়াৰ কথাও কৈছিল এমনিয়াৰ যিটো এতিয়া প্ৰচেছ কি কয় হেবাৰ প্ৰচেছ ইট ইজ ভেৰি মাছ কাৰ্বন ইণ্টেনচিভ না সালফাৰ টালফাৰ এমিট হয় জানে চাগে উইথ ৰেফাৰেন্স টু স্বচ্ছ সাৰ্ভেক্ষণ ইন্দোৰ আৰু সুৰত দুইখন চিটিয়ে পাইছে ক্লিনেষ্ট চিটিজ Second, it is conducted by Ministry of Housing and Urban Affairs under Swachh Bharat Urban Mission. Correct. Mohua. Theme to is a key waste to wealth. এইবিলাক যেতিয়া MCQ সেট কৰা যায় কারেক্ট অ্যান্সারটো বাৰু গম পাও এই বাকি কিটা দিবলৈ মানে বৰ দিগদাৰ হয় মানে মই নিজেও গম পাইছো আৰু মানে যোনে কাটিব আপোনালোকৰ মানে এটা পইণ্টৰ পিছত মানে এনেকুৱা হৈছে মানে ভুল কিবা এটা ইনফৰমেশন দিবলৈ বৰ দিগদাৰ হয় কষ্ট হয় মানে বিশেষকৈ সায়েন্স তেনেকুৱা ৰিলেটেড বস্তুবিলাকত সো সেইটো কাৰণে এইটো ফৰ্মুলা বহুতে ইউজ কৰে যে সায়েন্সত মানে অল আৰ কাৰেক্ট বুলি সায়েন্স বস্তুবিলাকত মানে ফুল স্টেটমেন্ট দিয়াটো ইজি নহয় মানে ইমান ভাবিবলৈ স্যার টাইম নাই কাৰো টাইম জীৱনটো থাকে কিন্তু মানে মানুহ অলপ মানে সেইটো ক্লামজি হৈ যায় আৰু হিউমেন নেচাৰ কেसेस হৈ যাব পাৰে স্যার কোনবা যদি এংগেলৰ পৰা হৈ যায় কেস হৈ যাব স্যার হাইকোর্ট যাব পাৰে Regarding Global Risk Report 2024, this report is released by World Economic Forum. Extreme events are categorized under global short-term risk. Yeah, correct. Duitai correct. Duitai both are correct. Global Risk Report. Global Risk Report to World Economic Forum হয় না হয় World Economic Forum. তাৰপিছত এটো মই আজিয়ে গম পাইছো চালো কোন কিখন কান্ট্ৰি হয় India have visa-free access to 62 countries, জানে? ভিসা নালাগে। পাসপোর্ট আৰু টিকেটৰ পইচা থাকিলে হ'ল ভিসা অন এৰাইভেল ভিসা নালাগে নাজানো এৰাইভেল হয় নে নাজানো অন এৰাইভেল লাগিব স্যার মানে অন দ্য স্পট দি দিব আপোনাৰ মানে পারপাস অফ ভিজিটটো লাগিবই স্যার ভূটানত বোলে ভিসা লাগে নেকি ভূটানত স্যার আগতে নালাগিছিলে কিন্তু আজিকালি বোলে লাগে স্যার আগতে অন ধুনীয়াকে এৰাইভেল আপুনি যাব পাৰে আপুনি স্যার ইণ্ডিয়া ভোটাৰ কাৰ্ড দি পেলাই সোমাব পাৰে আজিকালি স্যার অলপ প্ৰব্লেম কৰিছে কিন্তু স্যার এটা যে কিবা এটা চিটি বনাই আছে যে গেলে ফুড যে স্যার চিটাগড়ৰ ফালে তাতে কিন্তু স্যার হেৰি আছে আপোনাৰ ডাঙৰ ইনভেষ্টমেণ্ট হোৱাৰ কাৰণে আকৌ উঠাই দিব পাৰে এটা কিন্তু ভিসা লাগে স্যার ফোন স্লিং লগে নালাগে ফোন স্লিং অলপ এটা বিয়ণ্ড পাৰ্টিকুলাৰ মানে এৰিয়া আপোনাৰ লাগি যাব স্যার পাছপোর্ট লাগে আগতে স্যার আপুনি ভোটাৰ আইডি কাৰ্ড দি পেলাই আপুনি ইফালে যাব পাৰে এটা লিমিট লাগে মানে পাৰত থিম্পু গ'লেতো আপোনাৰ পাছপোর্ট লাগিব How many judges constitute the International Court of Justice? 15 judges and 9 years. Correct. Consider the following statements. Milan 24. It was an exercise recently. So, because it is a news of military exercise, Indonesia, Singapore, Sri Lanka, Thailand, and India. Naval exercise. A2 important. India's first high-resolution landslide susceptibility map. It has been created. Engage our GS paper
1টো ইম্পৰ্টেণ্ট হ'ব, GS পেপাৰ 3টো এইটো সাৰ্ভে ইম্পৰ্টেণ্ট হ'ব। ল্যান্ডস্লাইডৰ ক্ষেত্ৰত দিস ইজ এন অবজেক্টিভ মানে অ্যাসেসমেন্ট ডান বাই IIT দিল্লী। তেওঁলোকে ইণ্ডিয়াৰ মানে হেল্থ মানে ল্যান্ডস্লাইড হেজাৰ্ডছ বিলাক চেক কৰিছে আৰু সেইটোৰ হিচাপত আটাইতকৈ ভালনাৰেবল কোনটো এৰিয়া পাইছে জানে? নৰ্থ ইষ্টাৰ্ণ হিমালয় নহয় দে, সেইটো কাৰণে মই সেইটো কুৱেশ্যন আহিব পাৰিব। নৰ্থ ৱেষ্টাৰ্ণ হিমালয় 66% নৰ্থ ৱেষ্ট। আটাইতকৈ হাইয়েষ্ট এফেক্টেড ইজ উত্তৰাখণ্ড, তাতে যে ৰুদ্ৰপ্ৰয়াগ আৰু লাহোল ডিষ্ট্ৰিক্ট আছে, তাতে বহুত হেভি মানে ল্যান্ডস্লাইড হয়। Most vulnerable is the northwestern Himalayas. First Amrit Bharat train, এটাতো বহুত কেইখন আহিলে ন, প্ৰথমখন ক'ৰ পৰা ক'লৈ গৈছিল? কি হয় এখন অমৃত ভাৰত ট্ৰেইনখন? লক্ষ্ণৌ নহয়, ৰামনগৰী টু সীতামাৰী। কি হয় কি এখন ট্ৰেইনখন জানে নেকি? স্যার গরু খুন্দ মারিলে স্যার গাড়ি ভাঙি যায় স্যার। প্লাষ্টিক হয় স্যার। কোনোবা যদি সুইচাইড কৰিম বুলি কয় স্যাৰ, সুইচাইড নহব স্যাৰ, মানুহ পেচেঞ্জাৰ স্যাৰ ডেথ হ'ব স্যাৰ। চিটিকি যাব ন ট্ৰেইনখন? স্যাৰ সঁচাকে গৰু খুন্দা মাৰিলে স্যাৰ একদম মানুহ বেকা হৈ গৈছে নেকি? স্যাৰ উঠাৰ আগে স্যাৰ প্ৰধানমন্ত্ৰী ইঞ্চুৰেঞ্চ কেইটা মই কৰাই ল'ব পাৰিম স্যাৰ, মোৰ টাৰ্গেট হৈ যাবগে ষ্টেচনত বহি বহি। বঢ়িয়া। শুনিয়ে তাৰপিছত মিছন দিব্যাস্ত্ৰ, এইটোতো একদম কালি এইকেইদিনৰ নিউজ, আহিবও পাৰে নাহিবও পাৰে, বাট এই নামটো পুৰা নিউজত আছে ন এইকেইদিন। চীনা ৰাণী, who is known as Missile Woman of India? মিছাইল মেনটোতো জানে, APJ স্যার। আৰু মিছাইল ওমেন কোন? কিবা টন্দন চন্দন আছিল নেকি স্যাৰ, পাহৰি গৈছো। এইগৰাকী ছেকেণ্ড গৰাকী টেচি থমাছ। Agni 4ত she was মানে only there. শীতল ৰাণীটো স্যাৰ হেৰিত পঢ়িছিলো, অগ্নি 5ত আছিলে। চীনা ৰাণী অগ্নি 5। গগনদীপ কেংটোতো কভিডৰ সময়ত নিউজত আছিলে, তেওঁ এইবিলাকত WHO ৰিলেটেড আছিলে আৰু কিবা কিবি ইণ্টাৰনেশ্যনেলি ৰিনাউণ্ড মানে বায়'লজিকেল চায়েন্সেছৰ ৰিলেটেড আৰু ভাইৰাছ চাইৰাছত he has done lot of work. গগনদীপ কেং। সুনীতা সাৰাৱাগী, তেওঁ IIT বম্বেৰ আই থিংক প্ৰফেচাৰ হয়, কিবা এটা বিষয়ত কিহৰ ওপৰত আছিল পাহৰিলো, বাট IIT বম্বেৰ প্ৰফেচাৰ। ইণ্ডিয়াজ ফাৰ্ষ্ট AI city will be in, বা বেংগলোৰটো নহয়, হায়দৰাবাদটো নহয়, নয়দাও নহয়, তামাম দেখোন লক্ষ্ণৌত ন। স্যাৰ বেলেগ আৰু স্যাৰ, আমাৰ হেৰি বিজেপি চৰকাৰে একদম ভাল ভাল কাম কৰিছে স্যাৰ, মানে সাংঘাতিক স্যাৰ ডেভেলপ কৰিছে। তাৰপিছত এইটো নতুন গ্ৰীণ ৰুপি টাৰ্ম ডেপজিট, এইটো বেচিকেলি টু মানে ক্ৰিয়েট চাৰ্টেন ফাইনেন্সিয়েল ইনষ্ট্ৰুমেন্টছ থ্ৰু টু মোবিলাইজ ফাণ্ডছ ফৰ গ্ৰীণ প্ৰজেক্টছ। মানে সেইটোৰ পৰা যিটো পাব সেইটো পইচা that will be used for giving loan to green projects. লং টাৰ্ম হৈছে এইটো। SBI কৰিছে এইটো, শুনিছিল ন এইটো? হয় স্যাৰ, পঢ়িছিলো, চাৰ্কুলাৰ আহি থাকিছে স্যাৰ। গ্ৰীণ ৰুপি টাৰ্ম ডেপজিট, ঠিকে আছে। আচ্ছা, next question. Dark energy makes up about 68% of universe. Is it correct or wrong? It is a correct statement. Of the universe বুলি ক'লে গোটেই মানে সব বস্তু মিলি পেলাই 68% হয়। সব যদি ধৰো এভৰিথিং, মানে এইটো এটা এজাম্পশন ষ্টিল, এতিয়া কাইলৈ যদি কৈ দিয়ে যে আৰু আছে বোলে ডাৰ্ক এনাৰ্জি, গম পোৱা পিছত ডাৰ্ক মেটাৰ, একচুৱেলি ডাৰ্ক এনাৰ্জি ডাৰ্ক মেটাৰ কিয় আহিছে, মানে আমি এতিয়ালৈকে যিখিনি বস্তু জানো আৱাৰ নোন ইউনিভাৰ্চ, মানে তাত আমি কৈছো যে আমি জনা যিমান মিল্কি ৱে গেলেক্সিজ, আমাৰ পৃথিৱীৰ কথাটো বাদেই দিছো, পৃথিৱী এভৰিথিং,
সব মিলি জাস্ট মানে ইউনিভাৰ্সখনৰ অকল আমি এৰাউণ্ড 5% হে জানো 5% বাকী ৰেষ্ট ইজ মানে আননোন সো সেইটো মানে দুটা ভাগত ভগাইছে এটা হৈছে ডাৰ্ক এনাৰ্জি এটা হৈছে ডাৰ্ক মেটাৰ আৰু ডাৰ্ক এনাৰ্জি যিটো হয় সেইটোৰ কাৰণে মানে আমাৰ যিটো এক্সপানশন অফ ইউনিভাৰ্স হৈ আছে বুলি কয় ন ইউনিভাৰ্সখন মানে এক্সপান্ড হৈ আছে ৰেড শিফট ফেনোমেনা এটা আমি সেইটো কাৰণে নোট কৰো is something called redshift phenomena হাবল বুলি যিজন আছিল ন তেওঁ এটোৰ ওপৰতে হেৰি কৈছে হাবল টেলিস্কোপৰ কথা কওঁ যে এডওয়াৰ্ড হাবল he worked on this redshift phenomena only so এতিয়া কথাটো হল কি এই ডার্ক ম্যাটার আৰু ডার্ক এনার্জি এই দুটা কি হয় আৰু এটোৰ ওপৰত বেসিক আইডিয়া আৰু বেসিক আইডিয়াটো এটোৱে যে ডার্ক এনার্জি ইজ সামথিং মানে দুইটাই আমি ডার্ক কিয় কৈছো হোৱাট ইজ দ্য সিগনিফিকেন্স অফ দ্য ওয়ার্ড ডার্ক মানে আমি এটো বিষয় নাজানো আমি নাজানো সেইটো কাৰণে ডাৰ্ক বুলি কৈছো আমি ভ্যাকুয়াম বুলিও মানে এজিউম কৰিব পাৰো ভ্যাকুয়াম ভ্যাকুয়াম নহয় কেনেকে ভ্যাকুয়াম হ'ব এটো সামথিং ইজ देयर বাট উই আর নট এক্সিস্টিং আমাৰ এতিয়াৰ যিখিনি আমাৰ নলেজ বা এতিয়া আমাৰ যিটো আন্ডাৰষ্টেণ্ডিং হয় কি অবজেক্টছৰ আমি যিটো ফিজিক্যাল নেচাৰক যিটো হিচাপত জানো সেইটো হিচাপত নাই সো আমি হেতু এটোৰ ওপৰত এতিয়া ৰিসাৰ্চ চলি আছে বহুত কিবা কিবি এক্সপেৰিমেন্টাল ৰিসাৰ্চ চলি আছে মাজতে কেতিয়াবা ব্ৰেক থ্ৰু হোৱা বুলি কয় তাৰপিছত আকৌ নিউজত নাইকিয়া হৈছে সো কথাটো হল কি এটো প্ৰথম ফেক্টটো এটো যে 68% ইজ ডাৰ্ক এনাৰ্জি আৰু 27% ইজ কনসিডাৰ্ড ডাৰ্ক ম্যাটাৰ আৰু সেকেন্ড তাৰপিছত এটো যে ডাৰ্ক ম্যাটাৰে গোটেই বস্তুটো এট্ৰাক্ট কৰে মানে যেটো আমাৰ গ্ৰেভিটি বেসিক্যালি ইট টক্স अबाउट মানে গ্ৰেভিটি টাইপ ফোর্স এটা বুলি এজিউম কৰিছে আৰু এটাটো তাতে মানে এগেইন আইনষ্টাইনৰ থিওৰিটোৱে ইয়াত প্ৰুভ হয় আইনষ্টাইনৰ থিওৰিটো কি আছিল যে আমি কোটো ভ্যাকুয়াম নাই ন যে গ্ৰেভিটিটো কিয় আছে বুলি কয় এটো এটা পৃথিৱী হয় এটো মুন হয় এটো সান হয় এটো এটা হেৰিয়ত বহি আছে এটা মানে কাইন্ড অফ স্পেস টাইম এটা নেট এটাত বহি আছে সো আপুনি এটা বস্তু এটাত বহি থাকিলে এনেকে ইয়াত যেতিয়া বল এটা পেলাই দিব তেতিয়া ইটো বলও এট্ৰাক্ট হৈ আহিব নাই সো হেতুকে কয় ন ইট ইজ লাইক মানে নাথিং ইজ ইন এ ভ্যাকুয়াম সো এই আইডিয়াটোৱে সাকে অন এ লাৰ্জাৰ স্কেল চিন্তা কৰিছে বা এইবিলাক বাদ দিয়ক টেকনিক্যাল কথাটো ইম্পৰ্টেন্ট এটো যে ডাৰ্ক মেটাৰে বস্তুবিলাক টানে আৰু ডাৰ্ক এনাৰ্জিয়ে বস্তুবিলাক ঠেলে হেতুৱে এতিয়া বেসিক আন্ডাৰষ্টেণ্ডিং লৈ পেলাই পৰীক্ষালৈ যাব পাৰিব আৰু কম্পোজিশনটো গম পাইছে ন ডাৰ্ক এনাৰ্জি makes up 68% dark matter makes up 27% of the universe আচ্ছা তাৰপিছত এটোটো পাইছে চাগে অটল সেতু নৱা সেৱা সি লিংক মুম্বাই আৰু নবী মুম্বাইৰ মাজত কানেকশ্যনৰ কাৰণে আটাইতকৈ লংগেষ্ট সি ব্ৰিজ হয় না মুম্বাই ট্ৰান্স হাৰ্বাৰ লিংক 21.8 kilometer with 16.5 kilometers built over the sea আমাৰ অসমৰ লংগেষ্ট কোনখন হয় দলং এখন ভূপেন হাজৰিকা সেতু স্যার ধলাশদি কিমান কিলোমিটাৰ হয় 9.8 9.15 or 15 15 কিলোমিটাৰ ন এনে স্যার ফ্লাইওভাৰখনটো আমাৰ এখন শ্ৰদ্ধাঞ্জলি লেটেষ্ট বনাইছে ফ্লাইওভাৰ লংগেষ্ট লংগেষ্ট হয় নহয় নীলাচলখন হয় নীলাচলে হ'ব স্যার 2.7 নীলাচল In Assam, a vulture restaurant has been established to protect critically endangered species. No, Assam no, Jharkhandot বনাইছে অসমতো ৰাণীত এটো আছে ভালচাৰ হেৰি সেন্টাৰ কিন্তু এটো it has been built in Jharkhand আৰু সেকেন্ডটো হয় ডাইক্লোফেনাক is a major cause of concern ইয়াৰ বাহিৰেও আৰু দুটা ড্ৰাগ আজি মই গম পালো পল্লৱীয়ে কৈছিলে কি আছিল নামকিটা পল্লৱী কৈ দিয়ক স্যাৰ এটা এচিক্লোফ্লেনিক বুলি কয় আৰু এটা পাহৰি এচিক্লোফেনিক এটা আছে হয় এন্টিবায়োটিক হয় স্যার এচিক্লোফেনিক এসি কৈ দিয়ক না মই নাচাওঁ আৰু ACCLOFENAC এচিক্লোফেনিক আৰু সেকেন্ডটো কিটোপ্ৰফেন স্যাৰ কিটোপ্ৰফেন এই দুটাও মানে ভালচাৰৰ কাৰণে বেয়া বুলি কৈছে সো যদি পৰীক্ষাত আহে 1 2 3 ডাইক্লোফেনাক তেতিয়া
অল 3 দি দিব So আপুনিতো কৈছিলে সায়েন্সৰ স্যাৰ হেনেও গোটেইকেইটা অপচনে কাৰেক্ট হ'ব এইটো মানে at your own risk দেই not always but যদি উপায় নাই এইটো কৰিব মইতো সেইটোৱে যাম স্যাৰ বাই ডিফল্ট by default এইটো কৰি আহিব India's first international dark sky park prioritizing মানে উদ্দেশ্যটো এইটো dark sky park মানে কি সব মানে লাইট সাইট বন্ধ কৰি ৰাখিব যাতে নাইট স্কাই নাইট যেটো লাইট পলিউশন এটো নহয় তো এটো হৈছে পেঞ্চ টাইগাৰ ৰিজাৰ্ভ ক'ত আছে কোন ষ্টেটত আছে লে নহয় নহয় জানো স্যাৰ নহয় আপুনি পেঞ্চ মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰ নেকি স্যাৰ স্যাৰ আছিল নহয় এটা কিবা অবজাৰভেটৰি এটা বনাইছিলে যে স্যাৰ লে লাডাখত যে বনাইছিলে নাইট স্কাই সেন্সৰি এটা বনাইছিলে স্যাৰ লেহ লাডাখত নাইট ভিউইং হেৰি টেলিস্কোপ নেকি টেলিস্কোপ নহয় স্যাৰ কিবা এটা বনাইছিলে কিন্তু স্যাৰ ও নাইট স্কাই সেন্সৰি নিউট্ৰিনো আইএনও নেকি ইণ্ডিয়ান নিউট্ৰিনো অবজাৰভেটৰি নে কিবা হেতু নে হয় স্যাৰ মই সেইটো বুলি ভাবি আছিলো স্যাৰ পুৰণা নিউজ হয় এটো পুৰণা নিউজ স্যাৰ ওকে এইটো পেঞ্চটো স্যাৰ ক'ত আছে বুলি কৈছে মহাৰাষ্ট্ৰ পেঞ্চটো মহাৰাষ্ট্ৰ এই নিউট্ৰিনো অবজাৰভেটৰিটো কথা মনত পেলাই দিলে এইটো ইম্পৰ্টেণ্ট আছিলে মাজতে এতিয়া নিউজত নাহা হ'ল India based neutrino observatory is a particle physics research project under construction Tamil Nadu has a Theni provide precise measurement of neutrino mixing parameters okay Ladakh ki observatory আছে Google Ladakh observatory Indian Henley right Henley observatory highest space observatory in India Henley HANLE Henley হয় স্যাৰ লেহত আছে স্যাৰ পুৰণা 2001 ৰ এটা বান্দিপুৰ দিছে টাইগাৰ ৰিজাৰ্ভ চিমলিপাল বান্দিপুৰ ক'ত আছে টাইগাৰ ৰিজাৰ্ভ বান্দিপুৰটো স্যাৰ কৰ্ণাটকত আছে আৰু নীলগিৰি যে প্লেচ কৰ্বেট মই সুধিম এইটো এতিয়া স্যাৰ আমাৰ উত্তৰাখণ্ড কানহাটো স্যাৰ মধ্যপ্ৰদেশ কি স্যাৰ পালামু সাউথত স্যাৰ পালামু ঝাৰখণ্ড নিশ্চয় ঝাৰখণ্ড ৰাণথম্বৰটো আপোনাৰ হেৰি মধ্যপ্ৰদেশ ৰাজস্থান চিমলিপাল শুনিছো উৰিষ্যা উৰিষ্যা স্যাৰ সৰিস্কা অন্ধ্ৰ প্ৰদেশৰ ফালে আছে নেকি নহয় সৰিস্কা ৰাজস্থান সৰিস্কা ইজ ইন ৰাজস্থান বাৰ্ড চেংচুৰী নহয় জানো স্যাৰ চাৰিস্কা বাৰ্ড হেৰি আছে টাইগাৰ ৰিজাৰ্ভ এইকেইটা টাইগাৰ ৰিজাৰ্ভ কেইটা কৈছো টাইগাৰ তাৰপিছত আমাৰ ৱেষ্ট বেংগলতো সুন্দৰবন আছে বক্সা আছে BUXA বক্সা তাৰপৰা হেৰি শিলিগুৰি চাইডত আছে নেকি স্যাৰ
শিলিগুৰি দুৱাৰ চাইডৰ যে আছে। নৰ্থত আছে। তাৰপিছত ইন্দ্ৰাৱতী আছে ছত্তীশগড়ত। নামঝাপা ক'ত আছে? অৰুণাচল। প্ৰশ্ন আহিছিল 2 বছৰ আগতে প্ৰিলিমছত। পাক্কে পাকে অৰুণাচল। একেই হয় ন? অৰুণাচল। পাক্কে আৰু নামঝাপা বেলেগ ছাৰ, বেলেগ বেলেগ নেকি? নামঝাপাটো ছাৰ হয় ছাৰ এই চাংলাঙৰ ফালে। পাকেটো ছাৰ এইফালে বালিপাৰা হৈ যায়। এই সোণাৰী ৰূপাইৰ ওচৰৰ ফালে ছাৰ পাক্কেখন। দুধৱা উত্তৰাখণ্ড হ'ব ছাৰ। পেঞ্চ টাইগাৰ ৰিজাৰ্ভ মহাৰাষ্ট্ৰ নহয় নেকি? MP নেকি? MP নেকি ছাৰ? মধ্যপ্ৰদেশ না মহাৰাষ্ট্ৰ? মহাৰাষ্ট্ৰ বুলি দিছে। অকে, মধ্যপ্ৰদেশ বুলি দিছে পেঞ্চটো। আমাৰ NTC তাকে ছাৰ মই চালো এতিয়া, হয় মধ্যপ্ৰদেশত আছে। মই এইখিনি আপোনাক কৈ আছো হেৰিয়ৰ পৰা, যিটো আমাৰ ntca.gov.in নেশ্যনেল টাইগাৰ অথৰিটিৰ ৱেবছাইটৰ পৰা কৈ আছো। চ' তাত যিটো আছে সেইটোৱে ফাইনেল আৰু। তেনে মহাৰাষ্ট্ৰৰ কথা হৈছে ছাৰ। মধ্যপ্ৰদেশত পেঞ্চ মধ্যপ্ৰদেশ, হয়। মধ্যপ্ৰদেশ দেই, মনত ৰাখিব পেঞ্চ। তাৰপিছত আৰু ছাৰ পপুলেশ্যনটো কিমান বুলি কৈছিলে ছাৰ টাইগাৰৰ এতিয়া? অল ইণ্ডিয়া হয় ছাৰ, বৰ্তমান ৩,৪০০ কিবা হ'ব 900 ছাৰ। কিবা এটা আছিলে 900 নেকি ছাৰ? নে 495 নেকি? 3497 কৈছিল, পাহৰি থাকিলো। চাই লওঁ ছাৰ, টাইগাৰটো সুধিবই ছাৰ। চাই ল'ব। ছাৰ 3682 দেখাই আছে। 3682 ন? আমি সেইদিনা টাইগাৰৰে চাইছিলো ন? হাইয়েষ্টটো ছাৰ কৰ্বেটত আছে, ফলত বাই বান্দিপুৰ, নাগাৰহোল, বান্ধৱগড় আৰু মুডুমালাই। কিন্তু কিছুমানৰ ছাৰ 3167 আছে দেখোন ছাৰ। গভমেণ্টে কি কয়? গভমেণ্টে এনে হিন্দুও ছাৰ 3682 কৈ আছে। উম, গভমেণ্টৰ ছাৰ হ'ব, PIBত চাওঁ ছাৰ। 3682 এভাৰেজটো ছাৰ 3682 আপাৰ লিমিট কৈ আছে ছাৰ, 100%টো চিয়ৰ নহয়। তাৰপিছত কিবা ছাৰ হেৰি, এই বাঘৰ কিবা এ আছে যে ছাৰ, কি বুলি কয়, মাৰ্কছ বিলাক আছে, সেইবিলাক চাই পেলাই 3925 মেক্সিমাম হ'ব পাৰে ছাৰ। এনে এভাৰেজ 3682 আছে। Which article of the Constitution deals with rights of linguistic and religious minorities? কোনটো হ'ব? To establish educational institutions. এইটো এই মাজতে আলিগড় মুছলিম ইউনিভাৰ্চিটি কেছটো লৈ পেলাই নিউজত আছিল। আলিগড় মুছলিম ইউনিভাৰ্চিটি এইটো মানে গভমেণ্টে এইটো হেৰি কৰিছিল যে এইটোতো নেশ্যনেল ইনষ্টিটিউচন অফ এমিনেঞ্চৰ মানে এটা নেশ্যনেলি ইমান ডাঙৰ ইউনিভাৰ্চিটি এখন, কিয় মাইনৰিটিৰ হৈ থাকিবতো নালাগে সেইবুলি। চ' এইটো কোনটো ৰাইটত আছে? পৰীক্ষাটো 30 হ'ব নেকি ছাৰ? 31 নে 32? 30 clause 1 নে 30 clause 2? 30 clause 1. Center for Fourth Industrial Revolution. Again, Fourth Industrial Revolution as a topic is important. Mane, when we say Fourth Industrial Revolution, it is about creating a synergy between your cyber as well as physical world. Cyber physical systems create kora kotha koy no Fourth Industrial Revolution. Cyber physical systems. So etu actually Hyderabad set up korise etu World Economic Forum e. So etu my DSO is correct, convergence of technologies across physical, digital, biological domain. Klaus Schwab prothom etu hei koisile, WEF is on founder World Economic Forum to eta to private organization. I hope you know. WEF etu eta private organization hoy, but it's a very powerful organization. Powerful mane ki? It's very popular and very dominant. Right. Klaus Schwab.
ডাভোছত আছে, ছুইজাৰলেণ্ডৰ ডাভোছত হয়। ট্ৰান্সফৰ্মেটিভ টেকনলজিজ লাইক IoT, AI, কোৱান্টাম কম্পিউটিং এইবিলাকৰ কথা আছে। তাৰপিছত হোৱাট ইজ দ্য অৰ্ডাৰ অফ ক্ৰনলজি ফৰ এষ্টাব্লিছমেণ্ট ডেটছ অফ এইবিলাক। এইটো মানে মই কিয় দিলো, এই IMDৰ 150 বছৰ হৈ এইটো কথা আহিছে। চ' IMD এইটো 1875। তাৰপৰা চাৰ্ভে অফ ইণ্ডিয়া এইটো আটাইতকৈ পুৰণা, মই সেইদিনা ক্লাছত কৈছিলো আই থিংক, মানে মেপিঙৰ কাৰণে। মানে চাওক, ব্ৰিটিছে কোনবিলাক বস্তু আগতে কৰিব, ৰিচোৰ্চ জেনেৰেশ্যন, সিহঁতৰতো মেইনলি পাৰপাছটো ৰিচোৰ্চ এক্সট্ৰেকশ্যন আছে, চ' এইবিলাক বস্তু আগতে কৰিব। চাৰ্ভে অফ ইণ্ডিয়া 1767। তাৰপৰা জিঅ'লজিকেল চাৰ্ভে অফ ইণ্ডিয়াটো কেতিয়া আছিলে, এইটো পুৰণা হয় জিঅ'লজিকেল চাৰ্ভে, 1851। তাৰপিছতে PWDও আহিছে হেৰিয়ৰ সময়ত 1854ত, ডেলহাউচিৰ সময়ত। তাৰপিছত আমাৰ আৰ্কিঅলজিকেল চাৰ্ভে অফ ইণ্ডিয়া 1861। আমাৰ তিনিওখন হাইকোৰ্ট কেতিয়া আহিছিলে, কেলকাতা, বম্বে এণ্ড মাদ্ৰাছ 1862। ইনকাম টেক্সো প্ৰথম এইখিনি টাইমতে 1860। মানে নামটো কৈছিলো পাহৰি থাকিলো, কি নাম আছিল ৰ'ব, হেবাৰ-বছ প্ৰচেছ এমনিয়াৰ কাৰণে। AI গভৰ্নেন্স এলায়েন্স লঞ্চ বাই, এইবিলাক যিমান আপোনালোকে হেৰি টেকনলজি দেখিব, মানে প্ৰগ্ৰেছিভ বা ইনৱে ফিউচাৰিষ্টিক টেকনলজি, সেইবিলাকতো ৱৰ্ল্ড ইকনমিক ফৰামৰে কাম মেক্সিমাম, মানে সেইবিলাক AI ৰ ওপৰততো বহুত বেছি লাইক এইবিলাকত ওলাইয়ে থাকে কিবা কিবি চেমিনাৰ। চ' যাতে মানে যিটো এতিয়া there is something called AI and there is something called generative AI. Generative AI মানে কি, যে again it is an assumption because it is processing information at such a scale that the output that it brings appears like an original information. মই এতিয়াও কম যে it has the appearance of original নহয়, কাৰণ ক'ৰবাত ডাটাবেছৰ পৰা এছেম্বল কৰি পেলাই দিয়ে, বাট মানে ক্ৰিয়েটিভ এক্টিভিটিও কৰিব পাৰে, লাইক say you create a song বুলি ক'লেও কৰি দিব পাৰে, so it will appear like an original, but again because the processing computing power is too high na, এইটো কাৰণে ৰিচেণ্টলি যে ডিপ ফেক যে ওলাইছিলে, এইটো চব জেনেৰেটিভ AI আণ্ডাৰতে পৰিব নেকি স্যাৰ? ভিডিঅ'টো যে কৰিছিলে ডিপফেকটো জেনাৰেটিভ AI হ'ব জানো? জেনাৰেটিভ AI মানে ডাটা প্ৰচেছিং কৰা কাম, আৰু ডিফেক্টটো এইটোতো মানে এটা মানে ইউ আৰ পুটিং সাম ৱৰ্ডছ অন সামবডি, সেইটোতো প্ৰচেছিং নহয়তো, এইটোতো কোনো ইনপুট প্ৰচেছিং হয় জানো? মেনিপুলেটিভ স্যাৰ। সেইটো মানে এনেকুৱা হ'ব, আপুনি কিবা এটা কথা ক'ব বিচাৰিছে, মই মোৰ মুখত দি দিছে, হয় স্যাৰ, এটাতো প্ৰচেছিঙৰ কথাটো নাই ন। ইয়েছে কথা নাই, এইটো মেনিপুলেটিভ হ'ব, কৰাপ্ট হৈ যাব স্যাৰ। বা আজিকালি যে এনেকুৱা আছে নহয়, মানে এইটো মানে কিছুমান পপুলাৰ ষ্টাৰ তেওঁলোকে ইণ্টাৰভিউ দি আছে, আৰু সেই ইণ্টাৰভিউৰ কথাটো একদম বেলেগ কথা এটা, আৰু এনেকুৱা লাগিব স্যাৰ যে কোন সময়ত কেতিয়া কি দংগা হৈ যায় স্যাৰ, আচৰিত স্যাৰ। আৰে টেলিফোন ফ্ৰড হৈ যায় স্যাৰ, আপোনাৰ ভইচ লৈ পেলাই এতিয়া কোনোবা মানে ঘৰৰ মানুহ তাতে ফোন আহি যাব পাৰে যে পইচা পঠাচোন আমুক নম্বৰত, মই বিপদত পৰিছো, এনেকে হৈ যায় স্যাৰ, হৈ আছে মানে সাংঘাতিক, মানে we are living মানে মানে আমাক এতিয়া স্যাৰ সঁচাকে আমাক মানে এতিয়া বেলেগ এটা যুগত যাব লাগিব স্যাৰ। এই চিঠি পত্ৰৰ দিনবিলাকে ভাল হ'ব স্যাৰ, জানেনে? তাকে বহুত ৰিস্কি হৈ গৈছে স্যাৰ। তাৰপিছত অকে, নেক্সট আহিলে আমাৰ report title breaking the vicious circles of informal employment and low paying work. Again, this is a problem.
এইটো ৰিপৰ্টতে কৈছে যে ইণ্ডিয়াত ইট ইজ এৰাউণ্ড 90% অফ দ্য ৱৰ্ক ফ'ৰ্চ ইজ ইনফৰ্মেল হা চ' ইট ইজ এ ৰিপৰ্ট বাই OECD OECD আমি আলোচনা কৰিছিলো মাজতে আটাইতকৈ ধনী দেশবিলাকৰ গ্ৰুপিং এটা OECD কাণ্ট্ৰিজ চ' তেওঁলোকৰ এইটো ৰিপৰ্ট you'll be tempted to say World Bank ঠিক আছে তাৰপিছত এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট হয় টি বোৰ্ড অফ ইণ্ডিয়া টি ৱেষ্টৰ কথা কৈছে এইটো টি বোৰ্ড অফ ইণ্ডিয়াই টি ৱেষ্ট যিটো হয় ন টি ৱেষ্টৰ পৰাই আমাৰ এই ইনষ্টেণ্ট টি বনে জানে না বায়' ফাৰ্টিলাইজাৰ কেফেইন এইবিলাক বনে আৰু এইটো ছেকেণ্ড ষ্টেটমেণ্টটো ভুল হয় এতিয়া টি বোৰ্ডে কৈছে যে ৱেষ্টেজ শুড বি ৰিডিউচ টু এটলিষ্ট লেছ দেন 1% less than 1% okay less than 1% হৈছে less than 1% preferably below মানে 0.2% তাকে তাৰমানে আমি স্যাৰ যিবিলাক চাহপাত খাওঁ এইবিলাক মানে স্যাৰ একচুৱেলি টি ৱেষ্ট হয় স্যাৰ মানে নাজানো হয় নেকি নাজানো স্যাৰ ইনষ্টেণ্ট টিটো এইটো চাগে আমি যিবিলাক এই টি বেগছ বিলাকত থাকে চাগে এইটো নেকি কম দামীটো স্যাৰ এইবিলাক বিৰাটে কম দামীটো কালাৰটোহে আহে স্যাৰ ফ্লেভাৰ একো নাই স্যাৰ এই কম দামী বিলাক স্যাৰ এই মাজতে মই এই এইফালে গৈছিলো এই নুমলীগড়ৰ ওচৰত এক পেকেট চাহপাত কিনিছিলো বেছি দামো নাছিল 500 টকা আছিল ইমান ধুনীয়া চাহপাত আছিল তাৰপিছত আৰু মনত পৰি থাকে আপোনালোকে এই কোনোবাই আনিবচোন নন্দিতাটো নাই এইফালৰ পৰা আহিলে আনিব পাৰে স্যাৰ এই কম দামী যিবিলাক চাহপাত স্যাৰ সেইবিলাক স্যাৰ একচুৱেলি মানে ইট চক্স বেড অৰ্ডাৰ চ' মানে জোতাত মানে মই ৰাখি থৈ দিওঁ জোতাৰ গোন্ধ মানে এবজৰ্ব কৰি লয় ঠিকে আছে ৰিগাৰ্ডিং টি বোৰ্ড অফ ইণ্ডিয়া অকে তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে টি বোৰ্ড ইজ এ ষ্টেটুটৰী বডি ইট ইজ এ ৰেগুলেটৰী বডি এটাচ টু মিনিষ্ট্ৰী অফ এগ্ৰিকালচাৰ নহয় ইট ইজ এটাচ টু মিনিষ্ট্ৰী অফ কমাৰ্চ মনত ৰাখিব হা এগ্ৰিকালচাৰ মিনিষ্ট্ৰী নহয় মিনিষ্ট্ৰী অফ কমাৰ্চ বিকজ এগেইন এক্সপৰ্টৰ কথা য'ত থাকিব ন যেনেকে আমি সেইদিনা কৈছিলো আমি আমাৰ যিটো অৰ্গেনিক মানে অৰ্গেনিক কণ্টেণ্ট যিটো বৰ্ডে ডিচাইড কৰে ষ্টেণ্ডাৰ্ডছ অথৰিটি সেইটোতো কমাৰ্চৰ আণ্ডাৰত কমাৰ্চ মিনিষ্ট্ৰী আণ্ডাৰতে হয় ত' এনেকুৱা যিবিলাক মানে এক্সপৰ্ট অৰিয়েণ্টেড প্ৰডাক্টছ বিলাক এক্সপৰ্ট কমাৰ্চ ইণ্ডাষ্ট্ৰী কমাৰ্চতে আমি দেখা পাওঁ যেনেকৈ board's head office is in ক'ত কেলকাটা স্যাৰ আৰু অভাৰচিজ অফিচ আছে এতিয়া ডুবাই আৰু মস্কোত অকে নিউয়ৰ্কতো খুলিম নেকি স্যাৰ নিউয়ৰ্কত খুলিলে নেকি পোৱা যেন লাগিছিলে টি board overseas office লণ্ডন ডুবাই এণ্ড মস্কো লণ্ডন মস্কো মানুহে আটাইতকৈ বেছি খায় ন লণ্ডন লণ্ডনত এইটো পুৰণা কুৱেশ্যন আছিলে UPSC কমাৰ্চ মিনিষ্ট্ৰীতে আছে যেতিয়া এইটো হয় কমাৰ্চ মিনিষ্ট্ৰী ৱেবছাইটতে আছে টি বোৰ্ডত যে overseas offices are located at London, Dubai and Moscow মনত থাকিবনে লণ্ডনতো আছে The Future of Growth Report 2024 it was released by World Economic Forum I don't know মনত থাকে নাথাকে নিউজৰ আছিল কাৰণে আহি যাব পাৰে World Economic Forum হয়তো এইটো Future of Growth চেক কৰিছে ন হয় স্যাৰ এইটো ইম্পৰ্টেণ্ট হয় ডেট SG আৰু ডেট মানে ডিষ্ট্ৰেছ এলাৰ্ট চিগনেল এটা হা এই যিবিলাক আমাৰ হেৰিবিলাক যাব
ফিশিং বোটছ বিলাক বাহিৰলৈ যায়, মানে মাছ মাৰিবলৈ যায়, যিটো বিভিন্ন কাৰণে দে মাইট গেট হেৰি ন, সাইক্লোন সুনামিস টেৰৰিষ্টটো আহি যাব পাৰে ন, কাছাবৰ নিচিনা, এতিয়াও যদি দি দিয়ে। ঠিক আছে। আচ্ছা, এই মেপ খিনি ইম্পৰ্টেণ্ট হয় অলপ দেই। এইটো যেনেকে ইৰাণৰ বৰ্ডাৰিং কাণ্ট্ৰি দেখিছে নাই? এই ওপৰত এইটো কি আৰ্মেনিয়া আজাৰবাইজান, মাজত এইটো যুদ্ধ হৈছিল সিহঁতৰ মাজত, কি আছিল যুদ্ধখনৰ নাম? নাগৰ্ণ কাৰাবাহ ন? তাৰপিছত এইফালে টাৰ্কি আছে, পশ্চিম ফালে তাৰপৰা ইৰাক আছে, দক্ষিণৰ ফালে কি আছে? হোৱাট ইজ টু দ্য সাউথ অফ ইৰাণ? পাৰ্চিয়ান গাল্ফ। পার্সিয়ান গালফ আছে। আরেবিয়ান সি নহয় জানো স্যার? আরেবিয়ান সি আৰু এইফালে আছে। আর এখানে পাকিস্তান এইটো চাইডে আছে ন, এইখিনি পাৰ্চিয়ান গাল্ফ আছে, কাৰণ ডাইৰেক্ট তলততো চাউদি আৰেবিয়া আছে ন, চাউদি আৰেবিয়া, ওমান, এইবিলাক আছে। ঠিক আছে, মেপ ৰিডিংটো ভাল লাগে নাই আপোনালোকৰ? মইতো বিৰাট ভাল পাওঁ মেপ। চ' মনত তেতিয়া থাকে, মেপত চালে বস্তুবিলাক মনত থাকে, ভাল লাগে ইমেজিন কৰি। ইউক্ৰেইনৰ বৰ্ডাৰ, ইট ইজ মল্ডোভা নিউজত আছিলে। ট্ৰেন্সনিষ্ট্ৰিয়া বুলি এটুকুৰা জেগা আছে মল্ডোভাত, ট্ৰেন্সনিষ্ট্ৰিয়া, সেইটো লৈ পেলাই নিউজত আছিল, বিকজ ট্ৰেন্সনিষ্ট্ৰিয়াত আই থিংক ৰাছিয়ান হেৰি আছিলে নেকি। ৰাছিয়ান ইণ্টাৰেষ্ট কিবা এটা আছিল তাত। ৰাছিয়ান ট্ৰুপছ আছে তাত। মল্ডোভাত আছে দেই, এইটো কুৱেশ্যন আহিব পাৰে কিন্তু। ট্ৰান্সনিষ্ট্ৰিয়া এইটো ক'ত আছে? মল্ডোভা। বাকী কাণ্ট্ৰিবিলাক দেখিছে না, ওপৰ ফালে বেলাৰুছ, এই লুকাচেংকো, এইটোতো ছাপৰ্টে কৰিছিল ন। ট্রান্সনিস্ট্রিয়া যে কান্ট্রি নহয় জানো স্যার? নহয়, মল্ডোভাৰ এটুকুৰা জেগা হয়। মল্ডোভাৰ এটা এৰিয়া হয়, তাতে ৰাছিয়ান ট্ৰুপছ আছে। ওকে স্যার। মেপখন চাইছে নাই আপোনালোকে? মেপখন ওলাই লৈছে নাই? হয় স্যার, ট্রান্সনিস্ট্রিয়া এখন ক্যাপিটালও দেখা আছে, তিরাসপোল বুলি স্যার। এইটো মল্ডোভিয়াৰে পাৰ্ট হয়। মল্ডোভার স্টেট হয় চাগে স্যার। ডিসপিউটেড আৰু, ৰাছিয়াই কয় যে এইটো ইণ্ডিপেণ্ডেণ্ট হয়, ৰাছিয়াৰ টেৰিটৰী হয়, এইটো কিন্তু অফিচিয়েলি ৰেকগনাইজ এজ পাৰ্ট অফ মল্ডোভিয়া। আচ্ছা, ব্লেক সি এগেইন ভেৰি ইম্পৰ্টেণ্ট। ব্লেক চিৰ জিঅ'গ্ৰাফিটো জানিব লাগে, হুইচ কাণ্ট্ৰিজ বৰ্ডাৰ ব্লেক সি। তো এইফালে আপোনালোকে ৰাছিয়াটো ক'বই, টাৰ্কি ক'বই, ইউক্ৰেইন ক'বই, পাহৰিব পাৰে ধৰক এইকেইটা, ৰোমানিয়া, বুলগেৰিয়া আৰু জৰ্জিয়া। জৰ্জিয়া বৰ্ডাৰ্ছ ব্লেক সি, মনত থাকিবনে? তাৰপিছত এইখন মেপ হৈছে আমাৰ মিডল ইষ্টৰ। চ' ইজৰাইলৰ নৰ্থত আছে লেবানন, তাৰপৰা এইফালে ৰাইট চাইডে এইখিনিত আছে, এইটো ডেড চি হয়, তলফালে ৱেষ্ট বেংকৰ তলত। ওপৰত আছে সেইটো চি অফ গেলিলি বুলি আছে। তাৰপিছত এইফালে চিৰিয়া, ডামাস্কাছ ওপৰৰ ফালে আছে, তাতে গোলান হাইটছ আছে চিৰিয়াৰ ফালে। তাৰপৰা এইফালে এখন ডাঙৰ নদী হয় জৰ্ডানৰ সীমাত, জৰ্ডান নদী। তাৰপিছত এইফালে এইটো যে গাজা ষ্ট্ৰিপ, এইটো দেখিছে কিমান সৰু এৰিয়া। এইফালে এইটো চিনাই পেনিনচুলা। তাৰপৰা এইফালে আমি চুৱেজ কেনেলটো আছে, ৰেড চি এইফালে, তলত চাউদি। আৰু লেফ্টত গোটেই পশ্চিম ফালে গোটেই মেডিটেৰেনিয়ান চি। North is Lebanon, east is Jordan and Syria, west is Mediterranean Sea, and south is your Egypt and Saudi. তাৰপিছত সাউথ চাইনা চিও এগেইন নিউজত থাকে। সাউথ চাইনা চি UN ক্লজৰ যিবিলাক মানে অৰ্ডাৰ্ছ বা এৱাৰ্ডছ থাকে, এইবিলাক নামানে চাইনাই। সেইটো ক্ষেত্ৰত what are the countries in South China Sea? Your মালয়েছিয়া, ব্ৰুনেই, দেখিছেনে এইবিলাক? ভিয়েটনাম,
তাৰপৰা ডিসপিউটেড আইল্যান্ডস এইবিলাক পাৰাচেল আইল্যান্ডস, পাৰ্টলি আইল্যান্ডস, কাৰ্বৰো শ, ইয়াতে যে 9 ডেজ লাইনডাল লিখিছে চাইনাজ 9 ডেশ লাইন, এইটো বেসিক্যালি চাইনিজ ক্লেইম। চাইনাই এইটো কয় যে এইটো এৰিয়া সিহঁতৰ মানে দিস ইজ লাইক দেয়াৰ বেক ৱাটাৰ্স, সিহঁতে ভাবে যে সিহঁতে এইটো কয় যে এইটো আমাৰে হয়, আৰু বাকীটো আৰ্টিফিচিয়েল আইল্যান্ড ক্ৰিয়েট কৰি সেইবিলাকতো তাৰ কেউ কাষে এক্সক্লুসিভ ইকনমিক জোন ক্লেইম কৰিবলৈ, টেৰিটৰিয়েল ৱাটাৰ্স ক্লেইম কৰিবলৈ সেইবিলাকতো গণ্ডগোল কৰিয়ে থাকে। তথাপি যিখিনি এক্সিষ্টিং আইল্যান্ডস আছে সেইবিলাকতো দেয়াৰ আৰ মাল্টিপল ক্লেইমস। সাউথ চাইনা সি ইজ এ হট জোন, তাৰ ওপৰতো টাইৱান আছে, টাইৱান ষ্ট্ৰেইট আছে, so you know why Taiwan is in news every time, na? হয় স্যার। তাৰপিছত আমাৰ ওপৰৰ ফালে যদি আমি যাওঁ ইষ্ট চাইনা সি পাম, ইষ্ট চাইনা সিটো গণ্ডগোল আছে, এই তলফালে ইষ্ট চাইনা সিৰ তলত এইখিনি একদম ষ্টাৰ্টিং ফ্ৰম সে টাইৱানৰ ওপৰত এইটো জাপানিজ আইল্যান্ড আহিলে, তাৰপৰা এইটো সেনকাকু আইল্যান্ড, কেতিয়াবা এইটো আহি যায় কোনকেইটা আইল্যান্ড কাৰ লগত ডিসপিউটেড, সো সেনকাকু আইল্যান্ড ইজ এ ডিসপিউট বিটুইন জাপান এণ্ড চাইনা, ওকে। তাৰপিছত এইফালে য়েল্লো সি আহে, সাউথ কোৰিয়া আছে, বুজিছনে? দ্য সি অফ জাপান ওপৰৰ ফালে। চকু ফুৰালে নে, হ'ল নে? ৰাইট স্যাৰ। তাৰপিছত আমাৰ এইখন মেপো ইম্পৰ্টেণ্ট হয় কিয়, আমাৰ LAC যিখিনি জেগাত গণ্ডগোল হৈছিল চাইনাৰ লগত লাষ্ট 2020, চ' তাতে আমাৰ মানে কি হয় নৰ্থ সাউথ আহি যায় কেতিয়াবা, which is the northern most মানে arrange this in north to south direction, so একদম ওপৰত দৌলত বেগ ওল্ডি যিটো আমাৰ হাইয়েষ্ট এয়াৰপোৰ্ট, মানে লেণ্ডিং কৰিব পৰা এয়াৰপোৰ্ট, দৌলত বেগ ওল্ডি শুনিছে চাগে ন, DBO। DBO হয়। তাৰপিছত তললৈ আহিলে ডেপচাং প্লেইনছ, এইখিনি প্লেইন এৰিয়া, ইয়াতে এগেইন মানে পুৰা টেংক বেটেল হ'ব পৰা এৰিয়া। তাৰপিছত গালৱান ভেলী আহে, তাৰপিছত আমাৰ হট স্প্ৰিংছ এৰিয়া অকমান ওপৰত, তাৰ তলত আমাৰ পেংগংছো লেক, যিটো ফিংগাৰ এৰিয়া বুলি কয় ন সেইটো। ফিংগাৰ্ছ। তাৰপিছত সাউথ বেংক, নৰ্থ বেংক, পেংগংছো, সাউথ বেংকততো আমি বহুতখিনি অকুপাই কৰি লৈছিলো। তাৰপিছত এইবিলাক আমাৰ নৰ্থ ইষ্টৰ হিলছ বিলাক, এইটোতকে এইটো মেপহে ইম্পৰ্টেণ্ট বেছি ভাল, এইখন চিম্পল। দফলা মিচিমি এইখিনি হিলছ আছে, তাৰপৰা তলফালে গাৰো, বাৰাইল, মিকিৰ, পাটকাই বম, এইখিনিতো আই হোপ ইউ আৰ ফেমিলিয়াৰ উইথ দ্য হিলছ অফ নৰ্থ ইষ্ট। ইয়েছ স্যাৰ। পাটকাইবাম, নাগা হিলছ, মিকিৰ হিলছ, মণিপুৰ হিলছ, লুচাই হিলছ, আৰাক্কানিউমা, এইটোতো আমাৰ এইফালে। এইখন বৰ ধুনীয়া লাগিছে মেপখন, এনেকুৱা টাইপ মেপ মই বিচাৰি থাকো, এই যে পাহাৰ টাইপ আঁকি দিছে যে, এই কালাৰফুল মেপখন যে, হয় স্যাৰ। ভাল লাগিছে নাই এখন দেখি? ধুনীয়া আছে। আৰাক্কানিউমা আছে। আৰাক্কানিউমা, পেগুইয়ামা, পাটকাই বুম, ধুনীয়াকে আছে। আচ্ছা। তাৰপৰা আমাৰ এইফালে নৰ্থৰ ফালে আমাৰ হিমালয়াছ, যিটো হিমালয়তো 3টা লেয়াৰ জানে ন, আমাৰ লেচাৰ হিমালয়া, শিৱালিক্স বুলি কয়, যিটো একদম তলৰ লেয়াৰটো। এতিয়া ধৰক সিদিনাখন এই ইয়াত যে হিমাচলত ক্ৰিকেট মেচ হৈছিল, কিমান ইংলেণ্ডৰ মানুহ আহিছিল চাবলৈ, হয় স্যাৰ। ধৰ্মশালা হৈছিল। চ' সেইটোতো লেচাৰ হিমালয়া ন, শিৱালিক্স। Yes, sir. তাৰ ওচৰত আছে, ওপৰত আছে মিডল হিমালয়া, তাৰ ওপৰত আছে গ্ৰেটাৰ হিমালয়া। চ' এই কাৰাকোৰাম ৰেঞ্জ, তাৰপৰা জাস্কাৰ ৰেঞ্জ, তাৰপৰা পীৰ পঞ্জল ৰেঞ্জ, কেতিয়াবা সেইটো নৰ্থ সাউথ অৰিয়েণ্টেশ্যন আহি যায়। আৰু তাতে নদীবিলাকতো সেই ইণ্ডাছ এনেকে এইফালে আছে। জাস্কাৰ, লাডাখ, কাৰাকোৰাম একদম ওপৰত, তাৰ তলত লাডাখ, তাৰ তলত জাস্কাৰ, তাৰ পৰা পীৰ পঞ্জলটো তলত হয়। তাৰপিছত পেনিনচুলাৰ ইণ্ডিয়াৰ হিলছ বিলাক যে আছে ইম্পৰ্টেণ্ট, এতিয়া ইয়াতে কেতিয়াবা এইকেইটা আহে, এই লেফ্টত তলফালে তামিলনাডুৰ আৰু কেৰেলাৰ ফালে যে আছে, নীলগিৰিৰ আটাইতকৈ হাইয়েষ্ট পিকটো যিটো ডোডা বেটা, তাৰপৰা নীলগিৰি, আন্নামালাই, কাৰ্ডেমম, এইকেইটা নৰ্থ সাউথত এৰেঞ্জ কৰিবলৈ আহে। একদম তলত কাৰ্ডেমম হিলছ, নীলগিৰিটো য'ত ইষ্টাৰ্ণ ঘাটছ ৱেষ্টাৰ্ণ ঘাটছ মিট হয়, আৰু এইফালেও এইকেইটা নাল্লা মাল্লা, ভেনুকোণ্ডা, পালুকোণ্ডা, কোণ্ডা থাকিলে গম পাব এইটো অন্ধ্ৰপ্ৰদেশৰ। অন্ধ্ৰপ্ৰদেশ। গংগাই, চোলাই, কোণ্ডাপুৰম, কোনোবা এটা জেগাৰ নাম আছিলে, কোণ্ডা।
বালাঘাট ৰেঞ্জ, আৰু এইফালে আমাৰ ইষ্টৰ ফালে আছে ৰাজমহল হিলছ, মালদা গেপ এটা আছে ন এইখিনিতে। মালদা গেপ হয়। একচুৱেলি আমাৰ মেঘালয় প্লেটোলৈকেতো ডেট ইজ পাৰ্ট অফ ডেকান প্লেটো, আই হোপ ইউ নো ডেট। হয় স্যাৰ। চ' ইয়াতে আপোনালোকে মনত ৰাখিব, এইবিলাক নৰ্থৰ ফালেতো আৰাভেলি, মাউণ্ট এবু এইবিলাক আছে, ইষ্ট ৱেষ্টতো এইখিনি হয়। আমাৰ এই মাইকাল হিলছৰ ওচৰতে আমাৰ কণ্টাক বুলি আছে, ডেট ইজ দ্য চ'ৰ্চ অফ ইয়ৰ নৰ্মদা ৰিভাৰ, ডেট ইজ দ্য চ'ৰ্চ অফ চন ৰিভাৰ। চন ৰিভাৰটো ইম্পৰ্টেণ্ট হয়, চাউথ বেংক ট্ৰিবিউটৰী অফ গংগা। এইকেইটা আৰু এই পিছৰ যিটো মেপখন আছে নীলগিৰি হিলছ, তাৰপৰা পালঘাট গেপটো যে আছে, পালাক্কাড গেপ বুলি কয়, সেইফালেদি আমাৰ নৰ্থ ইষ্ট মনচুন মানে চাউথ এইফালেদি সোমাই আহে, এইফালে আন্দামান আন্নাপালাই, কাৰ্ডামম, আগস্থমালাই হিলছটো একদম তলত। আচ্ছা, এইকেইটা ইম্পৰ্টেণ্ট হয়। ইম্পৰ্টেণ্ট লেকছ ক'ত ক'ত আছে চাওক। ভেম্বানাড কেতিয়াবা আহে, ভেম্বানাড কোল ৱেটলেণ্ড, এইটো চাউথত। আষ্টামুটি, ভেম্বামাড, কেৰেলা। পইণ্ট কেলিমিৰ ইজ ইন তামিলনাডু। কল্লেৰু নিউজত আহে কেতিয়াবা। পুলিকাটটো ইয়াত দিয়া নাই, পুলিকাট ইজ বিটুইন তামিলনাডু এণ্ড আন্ধ্ৰা ন? হয় স্যাৰ। চিল্কাটো উৰিষ্যা, ভিতৰকানিকা মেংগ্ৰোভ সল্ট ৱাটাৰ ক্ৰকডাইলৰ কাৰণে ফেমাছ। তাৰপৰা এইফালে নাল সৰোবৰ গুজৰাট, কেওলাদেউ ৰাজস্থান, চাম্বাৰ লেক ৰাজস্থান, হাৰিক্কা পাঞ্জাব, উল্লাৰ লেক কাশ্মীৰ, পং ডাম হিমাচল, ৰোপাৰ হাৰিয়ানা, এইবিলাকে ইম্পৰ্টেণ্ট হয়। বাকী আমাৰ নৰ্থ ইষ্টতো লোকটাক আছে, ৰুদ্ৰসাগৰ আছে, দীপৰ বিল আছে, পালা গম পালো। তাৰপিছত ৰিগাৰ্ডিং নৰ্থ ইষ্ট কাউন্সিল, ৰিচেণ্ট সেশন was held in its headquarter. ক'ত আছে হেডকোৱাৰ্টাৰ নৰ্থ ইষ্ট কাউন্সিলৰ? শ্বিলং স্যাৰ। Shillong. So it is correct. It is a constitutional body. No, it is not a constitutional body. It is a statutory body under the NEC Reorganization Act 1971. No, 71 আছিলে হয়। 71 এক্টখনত থ্ৰুদি বনিছে। এইটো this is functioning under which ministry? ডোনাৰ মিনিষ্ট্ৰী স্যাৰ। Donor ministry. Good. So statement 1 is ডোনাৰ correct. স্যাৰ আমাৰ হোম মিনিষ্টাৰ স্যাৰ। 1 only is correct. ওৱান অনলি নেকি স্যাৰ? Constitutional body নহয় ন? এই ৰাম ষ্টেটুটৰী বডি। Statutory body. হয় এনেকুৱা হয়। ভুল পৰীক্ষা নকৰিব দেই। নাই স্যাৰ, টোপনিৰ ভুল স্যাৰ, এইটো মোৰ ভুল নহয় স্যাৰ। Which documents are mentioned as part of public documents covered by apostille? You know, just এইবিলাক again trivia হয়। Apostille convention to related to certification of birth, death and marriage. মানে কোনো মানুহে যদি বাহিৰৰ পৰা আহিলে আৰু বাৰ্থ চাৰ্টিফিকেট দিলে সেইটো মানিব লাগিব মানে ইণ্ডিয়াটো চবতে। Okay, sir. ঠিক আছে, এইটো বাৰ্থ ডেথ এণ্ড মেৰেজ চাৰ্টিফিকেটৰ কাৰণে এইটো নামটো মনত ৰাখিব, এপষ্টাইল কনভেনশ্যন। আচ্ছা, এইটো কুৱেশ্যন ইণ্টাৰেষ্টিং হয়, মানে কিয় গেংগেটিক ডলফিনৰ কেৰেক্টাৰিষ্টিক খিনি আমি গম পাওঁ। ইট ইজ এণ্ডেমিক টু হুইচ ৰিভাৰ চিষ্টেমছ? গংগাত পাওঁ, ব্ৰহ্মপুত্ৰত পাওঁ, মেঘনাত পাওঁ, কৰ্ণফুলিত পাওঁ। কৰ্ণফুলি ক'ত আছে? স্যাৰ গংগাৰে ট্ৰিবিউটাৰী স্যাৰ। নেপালত নহয় জানো কৰ্ণফুলিটো? গংগাৰে হ'ব লাগে, চাওঁ স্যাৰ। আমাৰ বাকী এই হেৰি মৃন্ময় আৰু পল্লৱী শুলে নেকি? বাংলাদেশৰ নাই স্যাৰ। খোৱা স্যাৰ। বাংলাদেশ। চট্টগ্রাম। বাংলাদেশ, ঠিকে আছে। কৰ্ণফুলি বাংলাদেশ। তাৰপৰা উৰিষ্যাটো আই থিংক পায় নেকি? চাংগু ৰিভাৰটো ক'ত? বাংলাদেশতে। শিহুটোকে কয় ন এইটো? শিহু স্যাৰ, শিহু। উম। আমাৰ ষ্টেটৰ মানে হেৰি আৰু ষ্টেট কি বুলি কয়, ষ্টেট এনিমেল নেকি? ষ্টেট এনিমেল কি বুলি ক'ব স্যাৰ? কি হ'ব ষ্টেট? ষ্টেটৰ কি ৰিভাৰ হেৰি ফিছ, ষ্টেট ফিছ নেকি? কি হ'ব স্যাৰ কওকচোন, মূৰত খিলিব নাই স্যাৰ। শিহুটো কি হ'ব স্যাৰ? এইটো শিহুটো কি হয়? হয়তো স্যাৰ কিবা এটা ক'ব পাৰিব নেকি? আমাৰ পল্লৱী মেডামে ক'ব পাৰিব। স্যাৰ এইটো কামৰূপৰ নহয়, গুৱাহাটী চিটিৰ এটা হেৰি আইডেন্টিফাইড এনিমেল হয়, কিন্তু ষ্টেট এনিমেল হিচাপে নহয়। মাজতে কিবা মেল স্যাৰ চিক্ৰেট এইটো। দিছিল নেকি স্যাৰ? এইটো চিটি এনিমেল স্যাৰ।
চিটি এনিমেল ঠিক আছে. So that's it for tonight. Tomorrow, hopefully, we will do some maths. কালিৰ পিছত যে মই I'll be 100% confident আৰু নহ'লে স্যাৰ এতিয়া স্যাৰ পাৰিলে স্যাৰ বেয়া নাপালে স্যাৰ পেপাৰখন যদি এবাৰ মোৰ পেপাৰ চেপাৰবিলাক ক'তবা গ'ল স্যাৰ ঠিক আছে, হ'ব, কিবা এটা questions খিনি ডিসকাস কৰিম. হয় স্যাৰ গ্ৰুপত দিয়া আছে মই দিছিলে চিছেটৰ পেপাৰ দুখন না আমাক গ্ৰুপতে আছে মই ৰিসোর্স Okay, sure, পাৰ্সন মই আমাৰ বিচাৰিব লাগিব। ৰিসোর্স পাৰ্সন এজন আনিব লাগিব.